মূল সকুল আগতে মইয়া বহি থাকোতে যেতিয়া শিক্ষকসকলৰ কথা বিভিন্ন বক্তাই কৈছে মূল সকুল আগত এজন এজন কৈ পৃথিৱীৰ বুকুৰ পৰা হেৰাই যোৱা আৰু মুখ পহুৱা শিক্ষকসকলৰ প্ৰতিশ্ৰুতি মোক আমনি কৰি আছে কাৰণ সেইসকলৰ অমৃত মুখৰ অতুল্য শব্দৰ অনন্য কিৰিতিৰ ধ্বনি প্ৰতিধ্বনিয়ে মোক আজি আপোনালোকৰ সন্মুখত থিয় কৰাই ৰাখিছে আৰু আপোনালোক মোৰ সন্মুখত বহি আছে আপোনালোকে মোক শুনিবলৈ বহি আছে আপোনালোকে এই মহাবিদ্যালয়ৰ পৰা পঢ়িবলৈ আপোনালোকে আজি ইয়াত বহি আছে মই ভাবোঁ যে শিক্ষকসকলক আমি অত্যন্ত সন্মান কৰাটো দৰকাৰ শিক্ষকসকলে অত্যন্ত অধ্যয়নশীল হ'ব লাগিব শিক্ষকসকলে যদি অধ্যয়নশীল নহয় কৃষি বিজ্ঞানীজনে পথাৰ হাল বাব নোৱাৰিব পাইলটজনে আকাশত জাহাজখন চলাব নোৱাৰিব লোকসভা বিধানসভা নচলিব কাৰিকৰী ইঞ্জিনিয়াৰজনে ৰাস্তাটো বনাব নোৱাৰিব এই সকলোবোৰ মিলিত হৈ থাকে শিক্ষকসকলৰ দ্বাৰা শিক্ষকসকলৰ শিক্ষকসকলক মই ভাগ্যৱান বুলি নাভাবোঁ শিক্ষকসকলক মই পৰম ভাগ্যৱান বুলি ভাবোঁ সেইকাৰণে মই এটা সৰু উদাহৰণ দিওঁ আমি সকলোৱে অতীতকালৰ ঋষিকুলৰ শিক্ষাৰ কথা শুনিছোঁ পঢ়িছোঁ সেই ঋষিকুলত ৰজা মহাৰজাসকলে তেওঁলোকৰ ল'ৰা ছোৱালীৰ শিক্ষা সম্বন্ধে খবৰ ল'বলৈ গৈ যেতিয়া ঋষিকুলৰ জপনামুখ পায় অৰ্থাৎ গেট পায় তেতিয়া ৰজাই নিজৰ ৰাজমুকুট খুলি থয় ৰাজ পোচাক খুলি থয় অস্ত্ৰ শস্ত্ৰ খুলি থয় সৈন্য সামন্ত বাহিৰত ৰাখে আৰু সামান্য কাপোৰ পিন্ধি তেওঁ নগ্ন ভৰিৰে সৈতে নাঙত ভৰিৰে সৈতে তেওঁ ঋষিকুললৈ আগবাঢ়ে আৰু গুৰুক গৈ শাস্ত্ৰাংগে প্ৰণাম কৰে শাস্ত্ৰাংগে প্ৰণাম কৰাৰ পিছত গুৰুৱে আশীৰ্বাদ দিয়ে আশীৰ্বাদ দিয়াৰ পিছত খোৱা বোৱা হয় তাৰপিছত ল'ৰা ছোৱালীৰ শিক্ষা সম্বন্ধে কথা বতৰা অৰ্থাৎ শিক্ষকৰ কীৰ্তি শিক্ষকৰ স্বাভিমান শিক্ষকৰ গৰিমা শিক্ষকৰ প্ৰতিমা শিক্ষকৰ জীৱনবোধ ইমান ওপৰত যে পৃথিৱীৰ কোনো শক্তিয়ে সেই শক্তিটোক চুব নোৱাৰে শিক্ষক যদি নাথাকে কল্পনা কৰকচোন এখন অন্ধকাৰ পৃথিৱীৰ দৰে আমি বসবাস কৰি ফুৰিব লাগিব কোনোবাই কোনোবাই কৈ গৈছে যে আমি শিক্ষাৰ দ্বাৰা ভাল কথা শুনো হে মোৰ বুকুৰ আপোন নতুন প্ৰজন্ম মই তোমালোকক কেতিয়াও সংখ্যাৰে পৃথিৱী জয় কৰা মানুহ হোৱাটো নিবিচাৰোঁ সংখ্যাৰে পৃথিৱী জয় কৰিবলৈ গৈ মাটিৰ পৰা শিপা বিচ্ছিন্ন হোৱা ভূমিৰ পৰা ভৰি বিচ্ছিন্ন হোৱা মানুহ আমাক নালাগে আমাক সেই মানুহৰ প্ৰয়োজন যি মানুহে মননশীল বিদ্যালয়খনত পঢ়ে আৰু পৰিশীলিত চেতনাৰ সৈতে জীৱনত জ্ঞানী কৰে শিক্ষিত নকৰে ডিগ্ৰীৰ পিছত তোমালোকে কেতিয়াও ঘূৰি নুফুৰিবা আৰু এটা কথা মই ছাত্ৰ ছাত্ৰীসকলক কৈ থওঁ যে আমি এটা শ্ৰেণীকোঠাত পঢ়োঁ এজন শিক্ষকে আমাক এঘণ্টা পাঠ লয় এখন ব্লেকবোৰ্ড আছে ব্লেকবোৰ্ডত শিক্ষকে যিটো লিখে সেইটো আমি সকলোৱে দেখোঁ যিটো পাঠ পঢ়ায় সেইটো আমি সকলোৱে শুনো আৰু বছৰৰ মূৰত যেতিয়া পৰীক্ষা হয় তেতিয়া আমাৰ প্ৰত্যেকৰে ৰিজাল্টবিলাক ফলাফলবিলাক বেলেগ বেলেগ হয় এইটো সমাজৰ নিয়ম এইটো প্ৰকৃতিৰ নিয়ম তেওঁক বাটেদি খোজকাঢ়ি আহিছে মই তেওঁক খুন্দিয়াই আগবাঢ়ি যাব খুজিছোঁ এইটো দুষ্কৃতি তেওঁ খোজকাঢ়ি আহিছে তেওঁৰ পথেৰে মই খোজকাঢ়ি গৈছোঁ মোৰ পথেৰে এইটো হৈছে প্ৰকৃতি তেওঁ ভালকৈ খোজকাঢ়ি গৈছে শালীনতা তাত ৰক্ষা হৈছে পৰিশীলিত চেতনা তাত ৰক্ষা হৈছে ট্ৰেফিক ৰুল ৰক্ষা হৈছে সেইটো দেখি মই খোজকাঢ়িবলৈ শিকিছোঁ বিজ্ঞানসন্মতভাৱে সেইটো হৈছে সংস্কৃতি এই তিনিটা বস্তু আমাৰ জীৱনত প্ৰতিজন ছাত্ৰই ৰোপণ কৰিব পাৰিব লাগিব আৰু এই সময়খিনি জীৱনৰ আটাইতকৈ মূল্যৱান জীৱনৰ আটাইতকৈ গভীৰ আৰু জীৱনৰ আটাইতকৈ তেজোদীপ্ত সময় কাৰণ শ্ৰীকৃষ্ণই গীতাখন যুধিষ্ঠিৰক শুনাব পাৰিলেহেঁতেন শ্ৰীকৃষ্ণই গীতাখন আন বয়সস্থ মানুহ শুনাব পাৰিলেহেঁতেন শ্ৰীকৃষ্ণই গীতাখন এইকাৰণে অৰ্জুনক শুনাইছে যে অৰ্জুন পৃথিৱীৰ এজন দুৰন্ত যুৱক আৰু দুৰন্ত যুৱশক্তিৰ হাতত পৃথিৱীৰ শক্তি নিহিত থাকে পৃথিৱীৰ কল্যাণ নিহিত থাকে আৰু পৃথিৱীক আগুৱাই নিয়াৰ ক্ষেত্ৰত যুৱ সমাজে যিটো কৰিব পাৰে আন কোনেও কৰিব নোৱাৰে সেইকাৰণে কুৰুক্ষেত্ৰৰ 701 শ্লোক 45 মিনিট সময় কৃষ্ণই আওৰাইছিল অৰ্জুনে আওৰাইছিল সঞ্জয়ে আওৰাইছিল ধৃতৰাষ্ট্ৰৰ আগত
কিন্তু সুরাতত উদ্ধাৰ হোৱা ভাৰতৰ আটাইতকৈ পুৰণি গীতাখনত 745 টা শ্লোক আছে এই শ্লোকবিলাক যেতিয়া মাতিছিল কৃষ্ণ এজন শিক্ষক অর্জুন এজন ছাত্ৰ অশান্ত অস্থিৰ মন তাক স্থিৰতালৈ নিবৰ কাৰণে কৃষ্ণই অর্জুনে প্ৰশ্ন কৰিছিল কৃষ্ণই উত্তৰটো দি গৈছিল ছাত্ৰ হ'ব লাগিব অর্জুনৰ দৰে যি উপৰ্যু বুলি প্ৰশ্ন কৰি শিক্ষকক ব্যতিব্যস্ত কৰি দিলে শিক্ষক বাধ্য হৈ যায় নিজে পঢ়া শুনা কৰিবৰ কাৰণে কাৰণ ছাত্ৰই যদি সোধা প্ৰশ্ন শিক্ষকে যদি নাজানে তেন্তে শিক্ষকজনৰ চৰম অপমানটো হ'লেই সেইটো ব্যক্তিগতভাৱে এটা অপমান কিন্তু সামাজিক অপমানটো যে শিক্ষকজনে তৈয়াৰ কৰিছে নিজৰ অজ্ঞতাৰ কাৰণে অধ্যয়নীয়তাৰ কাৰণে সেই কথাটো প্ৰতিপন্ন হ'ব মই আৰক্ষী বিভাগত চাকৰি কৰোঁ মই মৰিগাঁও জিলাত যেতিয়া এছ পি হিচাপে চাকৰি কৰি আছিলোঁ তেতিয়া কিছুমান ক্লাছ লৈছিলোঁ আমি প্ৰতিযোগিতামূলক পৰীক্ষা দিবৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলক আমি সপ্তাহত মোৰ খুব এছ পি হিচাপে খুব বিজি হৈ থাকোঁ গতিকে আমি শিক্ষা লৈছোঁ যেতিয়া লৈছিলোঁ তেতিয়া আমি কিছুমান ল'ৰা পাইছিলোঁ কিছুমান ছোৱালী পাইছিলোঁ যিসকলে এনেকুৱা কিছুমান প্ৰশ্ন কৰিছিল যে মই এঘণ্টা পঢ়ি পেলাই ক্লাছ ল'বলৈ যোৱা মানুহটোৱে মই প্ৰায় তিনিদিনমান পঢ়ি পেলাইহে ক্লাছ ল'বলৈ যাওঁ মই কোনো সুৰুঙা নাৰাখোঁ যে মোক যি প্ৰশ্ন কৰিব সেই প্ৰশ্নৰ যাতে মই উত্তৰ দিব নোৱাৰাকৈ নাথাকোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই অলপ আগতে ভাষাৰ কথাটো কৈ দিছিলোঁ যে আমাৰ অসম আৰু অসমীয়াৰ জাতীয় জীৱনত মাতৃভাষাৰ সমকক্ষ আন একোৱেই নাই অকল ভূগোলে জাতি এটা গঠন কৰিব নোৱাৰে বুৰঞ্জীয়ে জীয়া জাতিৰ পৰিচয় নিদিয়ে মানচিত্ৰয়ে জাতিৰ প্ৰতীক নহয় ভূগোল আৰু বুৰঞ্জী দুয়োটাই ইটো সিটোৰ সমীপূৰক ভূগোল আৰু বুৰঞ্জী তাপৰ শালৰে গোহালি দিশ আৰু বাণী ইটো সিটোৰ পৰিপূৰক নহ'ব পাৰে ইটো সিটোৰ সমানুপাতিক ইটো নহ'লে সিটো নচলে সিটো নহ'লে সিটো নচলে এই কথাটো মই এইকাৰণেই কৈছোঁ যে শিক্ষা জগতত পাঁচটা বস্তুৰ প্ৰয়োজন আছে এই পাঁচটা বস্তুৰ যদি সমিলমিল নহয় তেন্তে জাতীয় জীৱন ভূগোল আৰু বুৰঞ্জী অভিন যিদৰে কেন্দ্ৰীয় ৰাজকেন্দ্ৰখনৰ দৰে পংগু হৈ যায় তেনেদৰে আমাৰ সমাজ ব্যৱস্থাও পংগু হৈ যাব শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক চৰকাৰ আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠান এই পাঁচটা বস্তু শিক্ষাৰ লগত সংযুক্ত যেতিয়ালৈকে সুষমভাৱে নহ'ব পৰিশীলিতভাৱে নহ'ব শালীনতাপূৰ্ণতাৰে নহ'ব আৰু তাৰ জ্ঞান গৰিমাৰ অৰ্থবহ কৰ্ষণৰ মৰ্মৰণী স্বত্বতেতো আমাৰ সমাজ ব্যৱস্থাৰ যেতিয়া কলিজাত প্ৰস্ফুটিত নহ'ব তেতিয়ালৈকে আমাৰ শিক্ষাই কেতিয়াও ভাল ফলাফল দিব পৰা আমি ইংৰাজী শিকিবলৈ যাওঁ আজিকালি ইংৰাজী শিকিবলৈ পঢ়াবলৈ আমাৰ অভিভাৱকসকল বাধ্য হৈ যায় আৰু ইংৰাজী শিকাবলৈ গৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলে কেনেদৰে মাটিৰ পৰা বিচ্ছিন্ন হৈছে সেই কথাটো অভিভাৱকসকলে চিন্তা নকৰে নিজৰ ল'ৰাটোক লৈ গৈছে ছোৱালীজনীক লৈ গৈছে বাপেদি কলগছ এজোপা দেখিছে ল'ৰাটো ছোৱালীজনীক কৈছে চোৱা চোৱা সেইজোপা বানানা তুলি তোমাৰ বুকছবিলাক ঠিক কৰিলা এই যে এটা অদ্ভুত ধৰণৰ মই যিটো বিভাগত চাকৰি কৰি আছো তাত গ্ৰেজুৱেট এম এ পাছ কৰা ল'ৰা ছোৱালী আছে মোৰ ক'বলৈ বেয়া লাগে যে তেওঁলোকে ইংৰাজীত যেতিয়া মানে এপ্লিকেশ্যন লিখে তেতিয়া লিখিছিলে যে তেওঁক চুটি লাগে তেওঁৰ লিটিল ব্ৰাদাৰৰ বিয়া আমাৰ দৌৰটো কেনেকুৱা আমি না ইংৰাজী ইংৰাজ হ'ব পাৰিলোঁ না আমি অসমীয়া হৈ থাকিলোঁ এতিয়া হিপক্ৰেচি এটা ভণ্ডামী এটা এতিয়া আপোনালোকক মই দুটামান কথা কৈ দিব খুজিছোঁ যি মানুহে মাটি হেৰুৱায় যি মানুহে নিজৰ ভাষাক অপমান কৰে যি মানুহে নিজক পৰিচয় পাহৰি গৈ ওপৰলৈ উৰিব খোজে সেইসকলক মই ক'ব খুজিছোঁ যে আপোনালোকে সিমান ওপৰলৈ উৰক যিমান ওপৰৰ পৰা মাটিখিনি দেখা পোৱা যায় মাটি নেদেখাকৈ কোনো উৰিবলৈ যত্ন নকৰিব তোমালোক প্ৰত্যেকৰে ভিতৰত একোটা একোটা শক্তি আছে সেই শক্তিটো তোমালোকে যে আই এছ অফিচাৰ হ'ব লাগিব সেইটো নহয় সেই শক্তিটো যে তোমালোকে এজন খেলুৱৈ হ'ব লাগিব সেইটো নহয় সকলো কৰিবলৈ যোৱা কাৰোবাক ছানিয়া মিৰ্জাও বনাব যায় তেণ্ডুলকাৰো বনাবলৈ যায় অমিতাভ বচ্চনো বনাবলৈ যায় সেই কামটো নহয় অঁ ৰাপ থাকিব লাগিব কিন্তু তোমালোকৰ ভিতৰত থকা শক্তিটো যিটো শক্তিয়ে তোমাক আটাইতকৈ বেছি প্ৰভাৱিত কৰে সেই শক্তিটোৰ সৈতে তোমালোকে নিহিত হোৱা
মোক আটাইতকৈ প্ৰভাৱিত কৰিছিল ৰাজনীতি বিজ্ঞানে পলিটিকেল সায়েন্সে মই পলিটিকেল সায়েন্সত মেজৰ লৈছিলোঁ দুমাহ কাল মই পলিটিকেল সায়েন্স মেজৰ ক্লাছ কৰিছিলোঁ নগাঁও মহাবিদ্যালয়ৰ বাৰান্দাত ঘূৰি মানে আহি থাকোঁতে মহিম বৰা ছাৰে মোক ক'লে ৰ'বাচোন তোমাৰ নাম কি মই মোৰ নামটো ক'লোঁ লেখা মেলা কৰা ল'ৰাজন তুমিয়ে নেকি বোলো হয় তাক মোৰ হাতখনত ধৰিছে দুমাহৰ পিছত মোক পলিটিকেল সায়েন্সৰ ডিপাৰ্টমেণ্টলৈ লৈ গৈছে করিম স্যারক কৈছে আমাৰ তেতিয়া করিম স্যার বুলি এজন আমাৰ হেড অফ কেচুৰি আছিলে তেওঁক কৈছে যে ইয়াৰ নামটো কাটি দিয়ক ই অসমীয়াত মেজৰ ল'ব আৰু ছাৰে মোক অসমীয়াত মেজৰ ল'বলৈ লৈ আহিল মই খুব কান্দিছিলোঁ তেতিয়া কাৰণ মই পৰীক্ষাত আটাইতকৈ বেছি ৰাজনীতি বিজ্ঞান বিভাগৰ পেপাৰখনত মই বেছি নম্বৰ পাওঁ আৰু খুব ভাল পাওঁ মই ৰাজনীতি বিজ্ঞান সেইটো পিছত লাহে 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 মই নিজকে এডজাষ্ট কৰিলোঁ আৰু মই ভাবোঁ সেইদিনা সেইজন মহিম বৰা নাছিল সেইদিনা সেইজন মোৰ বাবে ভগৱান আছিল কাৰণ মই ৰাজনীতি বিজ্ঞানৰ ছাত্ৰ হিচাপে ৰাজনীতিৰ কথা শিকিলোঁহেঁতেন ৰাষ্ট্ৰ নিৰ্মাণৰ কথা শিকিলোঁহেঁতেন কিন্তু মই এতিয়া এনে কথাৰে পূৰঠ হ'বলৈ যত্ন কৰি আছোঁ চেষ্টা কৰি আছোঁ যিটো মোক সেই ভগৱানজনে দি থৈ গ'ল যে মাটিৰ মূল্যৱান মাটিৰ সংস্কৃতিৰ জীৱনধাৰা মানুহৰ মূল্যবোধ সাহিত্যৰ সৰল কথা এই গোটেইবিলাক মোক সেই মানুহজনে দি গ'ল আৰু সেইকাৰণে মই ৰাতিপুৱা শোৱাৰ পৰা উঠি ৰাতি শোৱালৈকে যিটো ভাষাত মই চাকৰিটো কৰোঁ সেইটো হৈছে ইংৰাজী তাৰপিছতো মই মোৰ ভৰিৰ তলৰ মাতখিনি হেৰাই যাবলৈ দিয়া নাই আইমুখৰ মৌ মাত মই হেৰাই যাবলৈ দিয়া নাই মোৰ ঘৰলৈ আমাৰ আজিকালি অভিভাৱকসকলে নিজৰ ল'ৰা ছোৱালীক এক পূজা কিতাপ দিয়ে এক পূজা কিতাপ দি ইংৰাজী মাধ্যমৰ বিদ্যালয়লৈ পঠিয়াই দিয়ে ইংৰাজী পঢ়াত একো আপত্তি নাই পৃথিৱীত যিমান ভাষা শিকে সিমান ভাল কোনো ভাষা কেতিয়াও আমি তাৎচল্য কৰিব নালাগে আৰু পৃথিৱীৰ সকলো ভাষাই মানুহৰ সন্ধান কৰে পৃথিৱীৰ সকলো ভাষাই সংস্কৃতিৰ সন্ধান কৰে পৃথিৱীৰ সকলো ভাষাই সভ্যতাৰ পাত বিচাৰে গতিকে আমি যিমান ভাষা শিকিম সিমান আমি সভ্যতাৰ সৈতে পৰিচয় হ'ম সংস্কৃতিৰ সৈতে পৰিচয় হ'ম আমি নতুন নতুন ঐতিহ্য চেতনা কলা কৃষ্টি এইবিলাকৰ সৈতে পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ লগত আমাৰ সংযোগ স্থাপন হ'ব কিন্তু সেই মোৰ বুকুৰ আপোন মানুহ আপোন ছাত্ৰ ছাত্ৰীসকল নিজৰ মাতৃভাষাক বাদ দি কোনেও বেলেগ ভাষাৰে চহকী হ'ব নোৱাৰে মই সপোন দেখোঁ অসমীয়া মই মাতৃভাষা অসমীয়াত ভালকৈ যদি মই নিজৰ ভাষাটো আয়ত্ব কৰি লওঁ তেতিয়াহে মই বেলেগ ভাষাৰ প্ৰতি চহকী হ'ব পাৰিম মই অসমীয়া মাধ্যমত পঢ়ি অহা ল'ৰা যেতিয়া মই ভাৰতৰ অন্যান্য ৰাজ্যলৈ যাওঁ বা পৃথিৱীৰ মই যিকেইখন দেশলৈ গৈছোঁ তাত ইংৰাজী অবিহনে মই তিষ্ঠিবই নোৱাৰোঁ যিবোৰ ছেমিনাৰ হয় তাত আমি ইংৰাজীৰে কৰোঁ কিন্তু প্ৰথম অৱস্থাত মোৰ কি হৈছিল প্ৰথম অৱস্থাত মই বহুত সময় চিন্তা কৰি থাকিবলগীয়া হৈছিল কাৰণ কেৰেলাৰ ফালৰ বা তামিলনাডুৰ ফালৰ অন্ধ্ৰপ্ৰদেশৰ ফালৰ যিসকল ফেকাল্টিয়ে আমাক লগ কাঠবিলাক লয় বাহিৰত তেওঁলোকৰ উচ্চাৰণবিলাকে বেলেগ ধৰণৰ আমি উচ্চাৰণটো আমি বুজিয়েই নাপাওঁ এতিয়া মই কিছুমান শব্দ কওঁ যিবোৰ শব্দৰ কথা মোক কোনোবা কলেজৰ প্ৰফেচৰ বা কোনোবা প্ৰিঞ্চিপালে কৈছে তুমি এইবিলাক কথা ক'বলৈ কৈছা কিন্তু মই ডিচনেৰি চাবলগীয়া হৈছে তেনেকুৱা কথা এটা কিন্তু মই মোৰ ভাষাটোত জড়িতাল মই এৰি দিয়া নাছিলোঁ আৰু জড়িতাল এৰি নিদিয়াৰ কাৰণে সেই দুৰূহ ভাষাটো লাহে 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 মই মোৰ বুকুত আত্মসমৰ্পণ কৰাওঁ ইংৰাজীৰ বুকুত তোমালোক কেতিয়াও বা বিদেশী ভাষা এটাৰ বুকুত তোমালোক কেতিয়াও আত্মসমৰ্পণ নকৰিবা বৰঞ্চ বিদেশী ভাষা এটাক ধৰি আনি তাৰ মৰ্যাদা চেতনা তাৰ শব্দকো নিজৰ বুকুৰ মাজত আত্মসমৰ্পণ কৰিবলৈ বাধ্য কৰি দিবা বুৰঞ্জী আৰু ভূগোল বিদ্যালয়বিলাকৰ পৰা নাইকিয়া হৈ পেলাই এতিয়া ছ'চিয়েল ছায়েন্স হৈছিল মই নাজানো কি কাৰণে কৰিছে হয়তো শিক্ষাবিদসকলে বেলেগ ধৰণৰ কিবা চিন্তা চৰ্চা কৰি পেলাই এই কামটো কৰিছে ভূগোল যদি আমি নাজানো তেন্তে মই ঘৰৰ চাৰিসীমা নাজানিম বুৰঞ্জী যদি নাজানো মই মোৰ প্ৰতি ইতিহাস নাজানো সেই মোৰ বুকুৰ আপোন ছাত্ৰ ছাত্ৰীসকল তোমালোকে তোমালোকৰ মাতৃভাষাটো যি মাতৃভাষাই হওক থলুৱা মাতৃভাষা যিয়ে নহওক তোমালোকে যি ভাষাত কথা পাতিছা যি ভাষাত লেখা মেলা কৰিছা সেই ভাষাটো খুব ভালকৈ শিকা সেই ভাষাটো যেতিয়া তোমালোকে খুব ভালকৈ শিকিবা তোমালোকে ফ্ৰেন্স শিকিব পাৰিবা চাইনিজ শিকিব পাৰিবা জাপানীজ শিকিব পাৰিবা পৃথিৱীত দুখন দেশ আছে মাতৃভাষাৰে চহকী হোৱা
দুইখন দেখে অতি স্বাবলম্বী দেখি, এখন চাইনা আনখন জাপান। তেওঁলোকে মাতৃভাষাৰ বাহিৰে বেলেগ ভাষাত পঢ়া শুনা নকৰে, গৱেষণা নকৰে, তেওঁলোকৰ এই দুটা আটাইতকৈ উল্লেখযোগ্য। মোৰ ঘৰলৈ আমি যে ল'ৰাটো পঠিয়াই দিছোঁ ইংৰাজী মাধ্যমৰ বিদ্যালয় বা বিদেশী ভাষাৰ বিদ্যালয় পঢ়িবৰ কাৰণে, বন্ধুজন আহিল, বন্ধুজনক চকীত বহুৱাই লৈ কথা পাতি আছোঁ, চাহ দি গৈছে, ল'ৰাটো তেনেকুৱাতে আহিল। মই ল'ৰাটোক কৈছোঁ যে বাবা তুমি এটা ৰাইমছ গোৱাচোন, সি ধুনীয়াকৈ গাই দিছে, টিংকল টিংকল লিটিল ষ্টাৰ বা বাবা ব্লেক শিপ হেভি নিউল, একদম মোৰ বুকুখন ফুলি গৈছে, কাৰণ মোৰ ল'ৰাটোৱে ইংৰাজী ক'ব পাৰিছে। সেইবিলাক সংস্কৃতি লাগিব, শিকিব লাগিব, সংস্কৃতি শিকাটো বেয়া কথা নহয়, কিন্তু তাৰ লগে লগে শিয়ালিয়ে নাহি বিৰাতি তোৰে গানে গাতি লগামে বাতি, এইটো শিকাব লাগিব, কাৰণ এইটোৰ লগত মোৰ আইতাৰ শেলেনি লগা ওঠৰে পিক পেলোৱা মুখখনে সন্ধিয়া জোহালত পঢ়ি পোৱা সাধুকথাৰ বৰ্ণিল বৰ্ণনাৰ চিত্ৰ মোৰ সৰুতেই বহুত ৰোপণ কৰি থৈছে। পাঁচ বছৰ বয়সলৈকে আমাক কোনেও নপঢ়োৱাকৈ, আমিতো আগতে পাঁচ বছৰত বিদ্যালয়লৈ গৈছিলোঁ, আজিকালি ল'ৰা ছোৱালীয়ে তিনি বছৰত বিদ্যালয়লৈ যায়। পাঁচ বছৰ বয়সলৈকে আমাক একো নিশিকোৱাকৈ আমি ব্যাকৰণ শিকিছিলোঁ, সন্ধি সমাস শিকিছিলোঁ মুখে মুখে, আৰু আমাৰ এই যে তৎসম শব্দ, তদ্ভৱ শব্দ, ফকৰা যোজনা, মালিতা মালিতা, মণিৰঞ্জনৰ গীত, মণিপুৰৰ গীত, তেজিমলাৰ গীত, জয়মতীৰ গীত, এইবোৰ আমি তেতিয়া আইতাৰ মুখত শুনিছিলোঁ, টিকাত ঠকুৰিয়াই ঠকুৰিয়াই আইতাই শুৱাই আৰু এইবোৰ আমাক গোৱাই, সেইবোৰ এতিয়া নাই। বিদেশী ৰাষ্ট্ৰত দুখনমানত যেতিয়া মই দেখিছোঁ যে মহিলাগৰাকীয়ে ধুমধাম কিবা কিবি কৰি গাড়ীৰ ভিতৰতে কাপোৰ কানি মেলি বাচ্চাটো মিক ৰেজত থৈছে, থৈ পেলাই তেওঁ গুচি গৈছে, বাচ্চাই মাতৃ দুগ্ধ খাব পৰা নাই, বাচ্চা কেনেকৈ গুচি গৈছে। এতিয়া আমাৰ গুৱাহাটীতো বহুত জেগাত তেনেকুৱা হৈছে। গতিকে আমাৰ বসুমতাৰীয়ে গান গাবলৈ গৈছে, আমাৰ ললিত মৰাণে অৰুণাচলৰ কথা কৈছে যে অৰুণাচলৰ লগত এটা সম্বন্ধ আমাৰ হৈছে। তে এদিন অৰুণাচলত কিবা চৰকাৰী কামত যাওঁতে সন্ধিয়া সময়ত মোৰ মই আচৰিত হৈ গৈছোঁ, তে কি শুনিছোঁ, এইখনি গাঁও বুকুৰ আপোন, ইয়াতে দেখোন নতুন সপোন, কোনে জুমি চাই জুৰি দাপোন, এইটো শুনিছোঁ। মই তেতিয়া ক'লোঁ যে এইটো কি, তেতিয়া ক'লে যে তোমাক কাইলৈ আবেলি আৰু এটা বস্তু দেখোঁ, বন্ধুকেইজনে মোক লৈ গ'ল, তেতিয়া মই দেখিছোঁ যে এটাও মানুহ তলৰ পৰা ওপৰলৈ উঠি গৈছে, তেওঁলোকে কান্ধত কোৰ লৈছে, পাচি লৈছে, তেওঁ মোৰ এইলোক গৈ পেলাই এইলোক অৰুণাচলৰ মানুহ, অসমলৈ গৈছে, অসমৰ হৈ মত খেতি কৰিছে আৰু খেতি কৰি তেওঁলোক গুচি আহিছে। এওঁলোকে সীমাৰেখা নাজানে, ভূগোলৰ বুচিত্ৰা বুলি ৰেখা বেকা ৰেখাডাল নাজানে, তেওঁলোকক পেটৰ ভোকৰ আকাশ নিৰ্বাপিত কৰিবৰ কাৰণে তেওঁলোকে হৈ আমলৈ জানিছে। মানুহলৈকে মই অপলক দৃষ্টিৰে চালোঁ, তেওঁৰ বুকুত এটা সৰু ৰেকৰ্ডাৰ, আৰু সেই ৰেকৰ্ডাৰত বিজুলী চাকিৰ সৌ তাৰবোৰতে নিয়ৰে উৰমি কিবা কথা পাতে, বিশেষ বিন্দু থকা এখনি মুখে এমুঠি অনুৰাগ দিছে চতিয়া। গীতটো শুনি মই আচৰিত, মই ককাই লৈ কৈছোঁ টান চাম, বোলো ককাই যে গান কৰিবলৈতো আমাৰ ককাই হয়, তাক নাপাওঁ কাৰণে ককাইততে এইটো কিনি পেলাই ভৰাই লৈ থৈছোঁ, কাম কৰিলেও শুনি থাকোঁ, অৰ্থাৎ ভূপেন হাজৰিকাক তেওঁলোকে ইমান ভাল পায়। মই ইয়াত পঢ়ি থাকোঁতে যেতিয়া মৰাণ ডাঙৰীয়াই কৈছে যে অৰুণাচলৰ কথা, মোৰ মনৰ নিজৰ মনৰ ভিতৰত চিয়াঙৰে গালম লুই তৰে খান্তি, তিৰা পৰে মাংসুৰে মোক কিয় মাতিছে, এই গানটো মোৰ শোভাযাত্ৰা হৈ আছে মনৰ ভিতৰতে। লগে লগে ভাবিছোঁ যে পাহাৰত জুই জ্বলিছে, ভৈয়ামত জুই জ্বলিছে, পাহাৰৰ ওপৰলৈ মানুহ উঠিব নোৱাৰে, ভৈয়ামৰ পৰা মানুহ ওপৰলৈ নাযায়, ওপৰৰ পৰা মানুহ তললৈ নাযায়, পাহাৰ ভৈয়ামৰ সংগম ফলিতে
রোদালিরে ভরা সেই সোনালী সুদিন একেলগে খেলা পুয়া গধূলি বেলা এই শান্ত পাহাড় আর ধনী জরার একেলগে বজালোগে বিন সোণ সরি পড়া সোনালী সুদিন সোনালী সুদিন নাই এতিয়া মই কত পর্বত কত ভৈয়াম শত শত নিজরার ধার হিলদল ভাঙি বই আহি আহি বরলুই তত হই যাও একাকার জিকি ককাইদুর এই পাহাড়ের মাঝে বই অহা এইবর যদি কোনোবে ভাবিছে এইবর পানি মাটি হিল তার মিশ্রণ তেন্তে তেওঁ মূর্খর পৃথিবীর পার করেছে কেবল পানি মাটি শিলর মিশ্রণ নহয় সেইবর অসমত বসবাস করা বিভিন্ন বর্ণাঢ্য নৃগোষ্ঠীয় জনগোষ্ঠীর এক যাত্রা আদি যাত্রায় গৈ অভিধা সৃষ্টি করেছে সেইটুক আপনাদের অসমীয়া জাতি বলে কয় মই অসমীয়া জাতি বলে নকম সেইটুক মই অসমীয়া মহাজাতি বলে কম আর সেই মহাজাতিটো এতিয়া ভাঙন ধরেছে ব্রহ্মপুত্রক সেই পানি পড়েছে ব্রহ্মপুত্রের বঙ্গোপসাগরে ঢাপলি মেলিছে আর বঙ্গোপসাগরে পৃথিবীর মহাসমুদ্র পৃথিবীর এক নির্দিষ্ট ভূখণ্ডর সভ্যতা সংস্কৃতি জনাবর কারণে নিতৌ চিঞৰি আছে সেই চিঞৰ মোৰ নতুন ছাত্র ছাত্রী সকলে শুনিব পাৰিব লাগে তোমালোকক আন একো নালাগে পদ্মনাথ গোহাঁই বৰুৱাৰ রচনা সম্ভাৰ পদ্মনাথ গোহাঁই বৰুৱাৰ চৰিত্ৰ চিত্ৰণ যদি তোমালোকে কৰিব পাৰা মই ভাবো তোমালোকে এজন সফল ভাল অসমীয়া হবা তোমালোকে ভাল মানুহ হবা এতিয়া মই অলপ আগতে এতিয়া টিংকল টিংকল লিটিল ষ্টাৰৰ কথা ক'লো তাৰপিছত আমাৰ শিয়ালি নাহিবি ৰাতি গীতটো মই গালো তাৰ পৰা কি হয় লুই তৰে পানী যাবি বৈ লুই তৰে পানী যাবি বৈ সন্ধিয়া লুই তৰ পানী শুনোৱালি চহরে নগরে যাবিও বই শিয়ালিয়ে নাহিবিরাতি তারপরা কামরূপর লড়া বিয়া করে নিছে ছোৱালী এজনী চাকরি বাকরি নাই ফাঁকি দি বিয়া করে আনিলে দশ দিন মানের পিছত বোয়ারীগুলাকে গা পা ধুই তার এতালত সুতালত কাপড় মেলি আছে তেনেকে রূপরী উড়াজাহাজ এখন ঘুরি বোয়ারীগুলাকে একলাখ নেত্রে উড়াজাহাজখনলৈ চাই পেলাই কলে যে উপেত দি উড়ি গেল উড়াং জাহাজ তার দুই খান পাখা হে উপেত দি উড়ি গেল উড়াং জাহাজ তার দুই খান পাখা এ মুকে লেগি আনি দিয়া হাতি দাঁতে দেখাখা লড়াতে শুনি আছে ভিতরের পর দেখিলো রিপ্লাই এটা দিব লাগিব সিনে কি কইছে যে এই খন গোলাত গেল কইনা কি খন গোলাত গেল এ তোমার হাতর শাখা কইনা বিচরি না পাইল এইটো আমার মাটির পর অহা একটা গীত তাকে ভূপেন নাই পৃথিবীলে লৈ গল এ বারিনা দুঃখ যাই মেরি বেহনা জরা ধীরে লেকে যাইব দোলি বারিনা দুঃখ যাই মেরি বেহনা সে সুরটো হয় নে তে আমি কিমান চহকী আমার মাটির সুর কিমান চহকী আমার কথা বতরা কিমান চহকী আর সেইবর এরি আমি দূরলৈ গুছি গৈছো আমারে মইনা হুবয়ে সোণালী ধাননি দাবয়ে ন চাউলরে চিৰাখু নিদিমে বাতি ভৰি ভৰি খাব এটা অর্থনৈতিক বিপ্লবৰ কথাই কি গানত সংযুক্ত হৈ আছে দৰিদ্ৰ পীড়িত দুখীয়া মানুহ পুনাখনৰ খাবলৈ নাই ঘৰত খাবলৈ নাই আৰু মাকে আহাৰ বাৰ্তা দিব খুজিছে প্ৰত্যেকৰে ঘৰে এখন পৃথিৱীৰ কথা ক'ব খুজিছে যে শুভ দিন আহিব ভাল দিন আহিব সেই ভাল দিনত তোমাক পথাৰত উৎপন্ন হোৱা ধানৰে সৈতে ন চাউলৰ চিৰাখু দি দিম আৰু তুমি বাতিত ঘূৰি ঘূৰি খাবা অৰ্থাৎ বাতিত ঘূৰি ঘূৰি খাবা মানে কি এটা পজিটিভ থিংকিং এটা যোগাত্মক চেতনা এটা ধনাত্মক কথা এই যে শিয়ালিয়ে নাহিবি ৰাতি তাৰ পৰা ভূপেন হাজৰিকাই এইটো সৃষ্টি কৰিলে এতিয়া শ্ৰীমন্ত শংকৰ গুৰুৰ শুন শুন ৰে সুৰ বৈৰী প্ৰমাণ নিশাচৰ নাশনি দানা ৰাম নাম যম সমৰক সাগিয়ে ৰাম নাম যম
সমরক সাজিয়ে সমদলে কয়লি পয়ানা। এই যে বৰগীতটো এই অসমীয়া মানুহৰ পৰিচয়ৰ মাজতে আবদ্ধ হৈ নাথাকি এই এখন নদীক তীব্ৰ বেগেৰে গুৱাই লৈ গৈ সত্তুনাশৰ সাংঘাতিক ধৰণৰ প্ৰত্যাহ্বান ই জনাই দিছে। কেনেকৈ লুইতৰ পাৰৰে আমি ডেকা লুৰা মৰিবলে ভয় নাই। ডেকা শক্তি, মই অলপ আগতে কৈছিলো অৰ্জুনৰ কথা, অৰ্জুন দূৰন্ত ডেকা শক্তি, সেইকাৰণে কৃষ্ণই গীতাখন অৰ্জুনক শুনাইছিল। এই যে ডেকা শক্তি মৰিবলৈ ভয় নাই, দূৰন্ত তৰুণ পৃথিৱীৰ দূৰন্ত শক্তি, গতিকে সেই শক্তিৰ লগত অসমৰ ডেকা শক্তি আমাৰ ডেকা শক্তি তুলনা কৰা হৈছে। গতিকে মই ভাবোঁ যে মোৰ অসমখনত মোৰ ভাৰতবৰ্ষখনত কিমান যে জীৱনে মানৱতাৰ কথা কৈ আছে। ভাৰতবৰ্ষই একমাত্ৰ দেশ যিখন দেশে কেতিয়াও ক'তো নিজে কাকো আক্ৰমণ কৰা নাই, পৰ ৰাজ্য হস্তগত কৰা নাই। উদাহৰণ মই কেইটামান দি দিব পাৰোঁ। শ্ৰীলংকাত গ'ল ৰামচন্দ্ৰ, লংকা দখল কৰিলে বিভীষণক চমজাই দি থৈ গৈছিল, সেইখন সোণৰ লংকা। য'ত যি মানুহৰ জীৱন চেতনা সোণৰ দৰে অলংকাৰ, আমাৰ ললিত মৰাণ দেৱে কৈ গৈছে যে সোণ গুটি সিঁচিব লাগে, সেই সোণকো যিখন দেশৰ মানুহে প্ৰত্যাখ্যান কৰি থৈ আহে, এইখন দেশৰ মানুহৰ জীৱনৰ ৰংটো কিমান মহৎ আৰু কিমান বিশাল, এই কথাটো আমি সকলোৱে চিন্তা কৰাটো দৰকাৰ। প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী বা প্ৰত্যেকজন মানুহে নিজৰ ইয়াত ব্যক্তিত্বৰ কথা কৈ গৈছে। ব্যক্তিত্ব বঢ়িব লাগিব, ব্যক্তিত্বটো শক্তিশালী হ'ব লাগিব, আৰু শক্তিশালী ব্যক্তিত্ব যদি নিজৰ ভিতৰতে আবদ্ধ থাকে, ই নিষ্কক্ষপথতে ঘূৰি থাকে, তেতিয়া সি সামাজিক ৰূপ এটা পৰিগ্ৰহ কৰিব নোৱাৰে, সমষ্টিগত ব্যক্তিত্ব এটা সি কেতিয়াও পৰিগ্ৰহ কৰিব নোৱাৰে। আৰু যদি সমষ্টিগত ব্যক্তিত্ব এটা পৰিগ্ৰহ নকৰে, সমাজ এখন গঢ়িবলৈ যোৱা মানে আমি বিশৃংখলতাৰ সন্মুখীন। ভূপেন দাসে এই কথাটো কৈ গৈছে যে ব্যক্তি যদি ব্যক্তিত্ব ৰহিত, সমষ্টি ব্যক্তি যদি ব্যক্তিকেন্দ্ৰিক, সমষ্টি যদি ব্যক্তিত্ব ৰহিত, তেনে কি কি সমাজত প্ৰভাৱ আহিব। গতিকে আমি সেই ব্যক্তিত্বৰ অধিকাৰী হ'ব লাগিব যি ব্যক্তিত্বৰ কাৰণে আমাক মানুহে নমস্কাৰ দিয়ে। মই শিক্ষকসকলক এটা কথা কৈ যাব খুজিছোঁ, এইটো পুলিচ, আৰক্ষী আৰু শিক্ষকৰ মাজৰ এটা কথা। ইয়াক নিৰ্ণয় কৰা হৈছে প্ৰতিভা, ইয়াক নিৰ্ণয় কৰা হৈছে ক্ষমতাৰে। এজন আৰক্ষী বিষয়া, সকলো আৰক্ষী বিষয়া নহয় কিন্তু দেই ভুল নকৰিব, আৰক্ষী বিভাগতো বহুত ভাল মানুহ আছে, আৰক্ষী বিভাগত বহুত ভাল মানুহ আছে কাৰণেই আমি ইমান শান্তিৰে আজি সমৰ্থন কৰিব পাৰিছোঁ, আপোনালোক শান্তিৰে বহি থাকিব পাৰিছোঁ। কিন্তু আৰক্ষী বিভাগত বেয়া মানুহ আছে, যিদৰে শিক্ষকসকলৰ মাজতো বেয়া মানুহ আছে, ইঞ্জিনিয়াৰৰ মাজতো বেয়া মানুহ আছে, অন্যান্য বিভাগৰ যিদৰে বেয়া মানুহ আছে, সকলোকে আছে। বেয়াটো আমাৰ বীজটো আমি সৰুতে বহন কৰি আহিছোঁ নহয়, কৰিছোঁনে নাই? গতিকে বেয়াটোক আমি প্ৰত্যাহ্বান জনাই আহ্বানলৈ ৰূপান্তৰ কৰিব পাৰিব লাগিব। এজন আৰক্ষী বিষয়া, সকলো আৰক্ষী বিষয়া নহয়, কঁকালত বুজি ৰখা পিষ্টলটোৰ অহংকাৰত, খাতি পোচাকৰ অহংকাৰত তেওঁ এনেকৈ কিছুমান কাম কৰে, সেই নিৰ্দিষ্ট এলেকাটোত, যিটো এলেকাত, সেই এলেকাত বসবাস কৰা মানুহে তেওঁক ভয়ত নহয়, সন্মানৰ খাতিৰত একো নোপোৱাকৈ থাকে। আৰু তেনে আৰক্ষী বিষয়াই যেতিয়া চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰিব, তেওঁক সেইখন সমাজে কেতিয়াও নমস্কাৰ নিদিয়ে, এইটো হৈছে ক্ষমতা। মোক চাগে নমস্কাৰ দিব নহয়নে, দিবনে নাই অৱসৰ গ্ৰহণ কৰাৰ পিছত? আৰু নিজৰ জীৱনৰ সঞ্চিত গৰিমা, সঞ্চিত জ্ঞান, এই সকলোবিলাকৰ দ্বাৰা শ্ৰেণী কোঠাত নিজৰ জীৱনৰ জ্যোতি জ্বলাই জ্বলাই পৃথিৱীক প্ৰজন্মক চহকী কৰাৰ কাম যিসকলে কৰে সেইসকল শিক্ষক। আৰু সেই শিক্ষকসকলে যেতিয়া ক্ষমতাৰ পৰা, চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰে, তেতিয়া সেই শিক্ষকসকলক সমাজৰ প্ৰতিজন মানুহে নমস্কাৰ কৰে, এইটো হৈছে প্ৰতিভা। প্ৰতিভা আৰু ক্ষমতা দুয়োটাক একত্ৰিত কৰি শিক্ষকসকল পৰিচালিত হ'ব লাগিব, সমাজৰ প্ৰতিটো ক্ষেত্ৰৰ মানুহ পৰিচালিত হ'ব লাগিব, তেতিয়াহে আমি এখন ভাল সমাজৰ কথা আমি পাব পাৰিম। মই সংগীতে কি কৰে, সাহিত্যই কি কৰে, জি ইউ এন গান, গান মানে বন্ধু, মোৰ কঁকালত এটা পিষ্টল মই অনাগতে বুজি ল'লো এখন মননশীল যুদ্ধ কৰিবৰ কাৰণে। সেই যুদ্ধখন নহয় যিখন এতিয়া ৰাছিয়া আৰু ইউক্ৰেইনত হৈছে, সেই যুদ্ধখন নহয়। জি ইউ এন গান, এই গানে সমাজ গঢ়ে,
আমার বসুমতারিয়ে নিজৰ ভাষণত কৈ গৈছিল যে প্ৰথমতে খাইলে আমাৰ অলপ গৰম গৰম লাগিছিল সেই কাৰণে মই এই কথাটো ক'ব বিচাৰিছো জিউএন গানে সমাজ গঢ়ে সেই সমাজ শ্ৰীলংকাত হৈছে সেই সমাজ কুকুৰাজাৰ হৈছে সেই সমাজ ব্ৰহ্মপুত্ৰৰ পৰা হৈছে ডিমা হাছৰ হৈছে কাৰ্বিয়ং লগত হৈছে সেই সমাজ বৰ খন দেখিলা কিন্তু গান তাৰ দ্বাৰা যি সমাজ হয় সেই সমাজ চিৰস্থায়ী পৃথিৱীৰ কোনো প্ৰান্তৰ ক'তো কোনো মানুহৰ কোনো অঞ্চলত কেতিয়াও বন্দুকে মানুহৰ স্বৰ্গ গঢ়িব পৰা নাই আৰু যদি ক'ৰবাত কোনোবাই স্বৰ্গ গঢ়িছে তেন্তে গানে গঢ়িছে সাহিত্যই গঢ়িছে চিত্ৰই গঢ়িছে সংস্কৃতিয়ে গঢ়িছে সেই মানুহৰ স্বৰ্গখন আমি দেখিছিলোঁ ভূপেন্দ্ৰৰ মৃত্যুৰ পিছত জছ ফিল্ডত নিজৰ আমাৰ জালুকবাৰীত অকুৱা পকুৱা গামোচা এখন যেন বালিত মেলি থোৱা আছে সেইখন গামোচা বৰং পুত্ৰ শীততে ৰোধে পুৱাইছে শীততে ৰোধে পুৱাইছে 91 চনৰ আগলৈকে গোলকীকৰণ পৃথিৱীখন যেতিয়া আমাৰ মাজলৈ অহা নাছিল আৰু মোৰ আইতাই যেতিয়া চাবলৈ আহিছিল তেওঁ বিয়া কৰা মানুহজনে অৰ্থাৎ মোৰ কাকাই আইতাই দীঘল বগা মেখেলা এখন পিন্ধি ভৰি নকৰাকৈ মাটিত কিবা কিবি আঁকি আছিল আৰু আইতাই মোৰ কাকাক নোচোৱাকৈ মানে সন্মতি জনাইছিল মাক দেউতাকৰ কথা মতে কপা কপা মেখেলাই ঢাকি থোৱা ৰঙেৰে ধূলিত ছবি আঁকি তাই কি যে পুৱাত পাই মই আজিও নুবুজো আজিও নুবুজো সেইগৰাকী আইতাই 91 চনত গোলকীকৰণ পৃথিৱী অহাৰ পিছত বামুদা পিন্ধি ফুটপাথত ঘূৰি ফুৰিব পৰা মোক 91 চনৰ আগৰ মোৰ গাঁৱৰ আইতাজনী দিয়া বোৱাৰীজনী দিয়া যাৰ এই যে ধুনীয়াকৈ মোৰ সন্মুখত শিক্ষয়িত্ৰীসকল বহি আছে ইমান ধুনীয়া মেখেলা চাদৰ পিন্ধি আছে সম্ভ্ৰান্ত কাপোৰ কানি এইবোৰ অসমীয়া জাতীয় জীৱনৰ এটা সাংস্কৃতিক চিত্ৰপট যি চিত্ৰপট সেই বুঢ়ীগৰাকীয়ে শ্ৰীমন্ত শংকৰদেৱৰ সাতবকুণ্ঠৰ চিত্ৰপট আঁকোতে ভুল কৰিছে গতিকে আমি সেই কামটো আমাৰ জাতীয় জীৱনত কৰিছোঁ মই সেইকাৰণে ছাত্ৰ ছাত্ৰীসকলক কৰিব খুজিছোঁ এই সময়খিনি তোমালোকৰ জীৱনত গতি লোৱাৰ সময় এই সময়খিনি তোমালোকে তোমালোকক গঢ়াৰ সময় এই সময়খিনিত তোমালোকে কেনেকৈ কাপোৰ কান্দি পিন্ধিবা তোমালোকে কোন বিষয়টোৰ ওপৰত তোমালোকৰ বেছি জ্ঞান আছে মই শ্ৰেণীকোঠাত পঢ়ি থকাৰ কথা কৈছিলোঁ যে আমাৰ ফলাফলবোৰ বেলেগ হয় ফলাফলবোৰ বেলেগ কিয় হয় এই মুহূৰ্তত যদি আমাৰ কাৰেণ্টটো গুচি যায় মানে মোক এজন ইলেক্ট্ৰিচিয়ানৰ প্ৰয়োজন হ'ব ইয়াত যদি মোৰ পানী নাইকিয়া হৈ যায় এজন প্লাম্বাৰৰ প্ৰয়োজন হ'ব ইয়াত দৰ্জা খিটি মাৰিবৰ কাৰণে এজন চতুৰ্থ শ্ৰেণীবৰ্গৰ মানুহৰ প্ৰয়োজন হ'ব সমাজৰ শ্ৰেণী বিভাগটো ভগৱানে প্ৰকৃতিয়ে তেনেদৰেই কৰিছে আৰু কম বেছি পৰিমাণে আমাৰ মগজু সমাজখনৰ লগত সংযুক্ত কৰি সমাজখন একেলগে আগুৱাই লৈ যোৱাৰ কাৰণে কাম কৰিছে মই এটা সৰু কথা কওঁ জন কেনেডি আমেৰিকাৰ ৰাষ্ট্ৰপতি তেওঁ এবাৰ এখন সভালৈ গ'ল আৰু সভালৈ গৈ গৈ থাকোঁতে এটা চাৰিআলি পালে চাৰিআলি পাওঁতে গাড়ীখন ঘূৰিল তেতিয়া ড্ৰাইভাৰজনে জন কেনেডিক ক'লে যে ছাৰ মোৰ ঘৰলৈ এইফালে যায় জন কেনেডি এনেকৈ চালে চাই পেলাই সুধিলে যে তোমাৰ ঘৰত কোন আছে কৈছে মোৰ ঘৰত পৰিবাৰ আছে মোৰ সৰু ছোৱালী এজনী আছে তাই ক্লাছ তৃতীয়মান শ্ৰেণীত পঢ়ে আৰু ল'ৰাটো ছিক্সত মিটিং কৰি ঘূৰি আহি টাউন এখনত জন কেনেডিয়ে গাড়ীখন ৰাখিব দিলে গাড়ীখন ৰাখিল জন কেনেডি ভিতৰলৈ সোমাই গ'ল দুটা টফি ল'লে আহি গাড়ীত বহিল আৰু যেতিয়া সেইখিনি জেগা পালে পাই পেলাই তেতিয়া জন কেনেডিয়ে ক'লে যে গাড়ীখন এইফালে লোৱা ড্ৰাইভাৰজনে সুধিলে যে এইফালে চাই ক'লৈ যাব বোলে তোমাৰ ঘৰলৈ যাম কল্পনা কৰক পৃথিৱীৰ মহাশক্তিশালী সম্ৰাটজনে এজন ড্ৰাইভাৰৰ ঘৰলৈ যাব গ'ল তেওঁৰ গোটেই কাপোৰ কানি ঘামত ভিজি গৈছে ঘৰত বা কি আছে বহিবলৈ কি আছে খাবলৈ কি আছে গৈ পোৱাৰ লগে লগে ল'ৰা ছোৱালীকেইটা দৌৰি আহিল দুইটাকে জন কেনেডিয়ে কোলাত বহি গৈছে নাম সুধিলে নাম চাম সোধাৰ পিছত টফি দুটা দিলে এই তেতিয়া ছোৱালীজনে জন কেনেডি সুধিছে তোমাৰ নামটো কি জন কেনেডি ক'লে মোৰ নাম জন কেনেডি মই আমেৰিকাৰ ৰাষ্ট্ৰপতি তেতিয়া ল'ৰাটোৱে ক'লে মোৰ দেউতাই তোমাৰ ড্ৰাইভাৰ ন তোমাৰ গাড়ী চলায় জন কেনেডিয়ে নট এ ছিংগল ছেকেণ্ড ৰোৱা নাই তেওঁ কৈছে নহয় তোমাৰ দেউতা মোৰ ড্ৰাইভাৰ নহয় তোমাৰ দেউতা মই আৰু অনেকজন আমেৰিকাৰ নাগৰিকে আমি একেলগে আমেৰিকাখনক আগুৱাই নিবৰ কাৰণে কাম কৰি আছোঁ এটা চাইক'লজিকেল কথা এটা সাংঘাতিক ধৰণৰ মনোবিজ্ঞানৰ কথা
গডিকে সেই ধৰণৰ কথা পতৰা বিলাক আমাৰ শ্ৰেণী কোঠাত আমি যে কেৱল কিতাপত পাঠটো আছে পাঠটো পঢ়াই আমি যে আহিম তাৰ আৰুংগিক কিছুমান কথা আছে সেই কথাবোৰ আমি শিকিছিলোঁ প্ৰাথমিক বিদ্যালয় পঢ়ি থাকোঁতে বা হাইস্কুলত পঢ়ি থাকোঁতে আমাৰ শিক্ষকসকলে কিবোৰ শিকাইছিল শিক্ষকসকলে কৰে শিকাইছিল নামঘৰটো বিষয় আছিল নামঘৰটো পাঠত আছিল কিন্তু নামঘৰটোৰ আগত কি কি থাকিব লাগে সেইটো অতিৰিক্তভাৱে আমাক শিকাইছিল লেখকসকলে যিটো কথা পাঠ নামঘৰৰ বিষয়ে লিখে তাতকৈ অনেক বহুত কথা আছে এতিয়া আমি ইমান কিবা ধৰণৰ মানুহ হৈ গৈছোঁ যে থাপনাৰ আগত এটা মিঠাতেলৰ চাকি জ্বলি থাকে আপোনালোকে দেখিছে জ্বলাই চাকি এতিয়া মিঠাতেলৰ চাকিটো জ্বলাবলৈ মানুহ নাই গতিকে বিজুলী বাতি ধিমিক ধামাক কৰি থকা বিজুলী বাতি এটা তাত লগাই দিয়ে আৰু পূজাৰীয়ে গৈ পেলাই ছুইচটো অন কৰি দিয়ে তাত মিঠাতেল হাতত লাগিব গতিকে ধিমিক ধামাকৈ থাপনাৰ আগত বিজুলী বাতিটো জ্বলি থাকে হে মোৰ বুকুৰ আপোন মানুহ আপোনালোকে মনত ৰাখিব মিঠাতেলৰ চাকিত যিটো আধ্যাত্মিক শক্তি আছে সেই শক্তিটো কোটি কোটি বিজুলী বাতিও তাক কিনিব নোৱাৰে বিজুলী বাতি আৰু মিঠাতেলৰ আগৰ থাপনাৰ আগত জ্বলি থকা মিঠাতেলৰ চাকিৰ পাৰ্থক্যটো যিদিনাখন মই অন্তৰ্গতে বুজিবলৈ যত্ন কৰিম বুজি উঠিম সেইদিনাখনেই মই ক'ব পাৰিম যে হয় আমি মৎস্য কুৰ্ম নৰ সিংহ বামন পৰশুৰাম হলি ৰাম বৰাহ শ্ৰীৰাম বুদ্ধ কল্কি নামে দশ আকৃতি ধৰিছা কৃষ্ণ অতজু পাৱে কৰোঁ প্ৰণাম সেই মৰ্মচেতনাটো সেইদিনাখন উপলব্ধি কৰিব পাৰিম নহ'লে খোল বজাব নেজানো তাল বজাব নেজানো সৰু ধেমালি কি চিনি নেপাওঁ বৰ ধেমালি কি চিনি নেপাওঁ সূত্ৰধাৰ ভাৰণ বৰ্ণনা কি আমি চিনি নেপাওঁ এই ধৰণৰ কথা বতৰাবিলাক হৈছে গতিকে নতুন প্ৰজন্মই মই ভাবোঁ যে পৃথিৱীৰ পৰা কোনেও একো লৈ যাব নোৱাৰে যিটো বস্তু লৈ যাব নোৱাৰে সেই বস্তুৰ পিছত আমি ঘূৰি ফুৰোঁ আৰু যিটো বস্তু আমি লৈ যাব পাৰোঁ সেইটোক আমি অৱহেলা সেইকাৰণে ছাত্ৰ ছাত্ৰীসকলে মাটিত কি আছে কোনো মানুহেই মাটিক বাদ দি মৰিশালিলৈ যাব নোৱাৰে শ্মশানলৈ যাব নোৱাৰে ৰাজ অট্টালিকাত বসবাস কৰা মানুহজনেও সেইখন চিতাত উঠি জ্বলি উঠিব আৰু দৰিদ্ৰ পীড়িত মানুহজনেও সেইখন চিতাতে একেখন মৰিশালিকে জ্বলি উঠিব মানুহৰ শেষ পৰিচয় মৰিশালি আৰু সেই মৰিশালি চোতালত বাদ দি নহয় এতিয়াতো চহৰত চোতালেই নাই গতিকে মই ছাত্ৰ ছাত্ৰীসকলক আজি মোৰ এনেকুৱা লাগিছে আমাৰ সুশান্তই কৈ গৈছে যে তাৰো ছাত্ৰ হোৱাৰ যেন অনুভৱ হৈছে মোৰো ছাত্ৰ হোৱা যেন অনুভৱ হৈছে মই সঁচাকৈ অন্তৰকৰণৰ সৈতে কৈছোঁ যে মই শিক্ষকেই আছিলোঁ কেইবাটাও চাকৰি কৰিছোঁ তাৰপিছত শিক্ষকো আছিল আৰু আজি মোৰ পুনৰ মন গৈছে যে মই আকৌ শিক্ষক হ'ম শিক্ষকসকলে যিমান পঢ়িব পাৰি শিক্ষকসকলে যিমান জ্ঞান অৰ্জন কৰিব পাৰি আনক নোৱাৰি আপোনালোকে জ্ঞান অৰ্জন কৰে মই জুলিয়াই হত্যা কৰা মানুহটোৰ হাস্পতালত এখন কৰ্কৰ্ষ হাতে তাৰ নাভি বুকুফালি কপাল পৰ্যন্ত নিষ্ঠুৰ হাতৰ কৰ্কশ চিলাইৰ নিম্মম মৃতদেহটো দেখোঁ এটা বাস্তৱ অভিজ্ঞতা সিহঁত বোলতে সৈতে থকা ফলকা কৰা মানুহটোৰ সৈতে মই মুখামুখি হওঁ কেতিয়াবা মই মৰোঁ কেতিয়াবা সি মৰে আৰু এই কামটো হৈ থাকে এই কামটো পৰিচালিত হৈ থাকে আপোনালোকৰ দৰে এখন মহাবিদ্যালয়ত নতুন প্ৰজন্মই পৃথিৱীত হাঁহিবিলাকৰ কাৰণে আপোনালোকৰ এই মহাবিদ্যালয়ৰ পৰা এজাক ছাত্ৰ ছাত্ৰী গৈ পাৰ্লিয়ামেণ্ট ভ্ৰমণ চহকী কৰক বিধানসভাৰ ভ্ৰমণ চহকী কৰক আৰু আমাৰ বিভিন্ন বিভাগত এটা নতুন উদ্দীপনা এই কথাখিনিৰ কাৰণে এই কামটো হৈ থাকে কাম কেতিয়াও সৰু কাম কেতিয়াও ডাঙৰ মানুহ কেতিয়াও ডাঙৰ মানুহ কেতিয়াও সৰু সেই কথাটো কেতিয়াও তোমালোকে মনৰ মাজলৈ নাহিবা তোমালোকে সদায় মনৰ আগত ন লগাবা মনৰ কাষত ন লগাবা নমন আৰু মনন এই কামটো যদি তোমালোকে সন্ধালিনীকৈ কৰিব পৰা ত্বৰান্বিত কৰিব পৰা নিজক তেন্তে তোমালোকে দেখিবা যে পৃথিৱীৰ যিকোনো প্ৰান্তৰ যিকোনো সমস্যাৰ সৈতে তোমালোকে মুখামুখি হ'ব পাৰিছা আৰু জ্ঞান অবিহনে অধ্যয়ন অবিহনে
আমি কেতিয়াও কোনো সমস্যাৰ লগত মুখামুখি হ'ব নোৱাৰো আমি পলায়ন বাৰি চৰিত্ৰটা গ্ৰহণ কৰিব লাগিব মানৱ জীৱনত ভীৰুতা আৰু কাপুৰুষৰ স্থান নাই পৰাজিত হোৱা মানে তুমি শেষ হৈ যোৱা সেই কথাটো কেতিয়াও নাভাবিবা তুমি যদি পৰাজিত নহোৱা তেন্তে জয়ী হোৱাৰ আনন্দ তুমি কেতিয়াও লাভ কৰিব নোৱাৰো তুমি পৰাজিত কিয় হলা এই কথাটো তুমি তেতিয়া শিকিবা যেতিয়া তুমি পৰাজিত হবা গতিকে মই আশা কৰো যে পাহাৰ ভৈয়ামৰ এই সংগম স্থলত এই মহাবিদ্যালয়খন প্ৰতিষ্ঠা হৈছে 2020 চনত আৰু আজিৰ দিনটো মোৰ স্মৃতিৰ এলবামত চিৰদিনৰ কাৰণে মৃত্যু আমৃত্যু প্ৰজন্ম মোৰ সজীৱ হৈ থাকিব এই কাৰণে যে নকৈ গঠিত হোৱা চৰকাৰী মহাবিদ্যালয় এখন যিখন মহাবিদ্যালয় একো আদৰ্শ মহাবিদ্যালয় এই আদৰ্শ শব্দটো কওঁতে মোৰ মনলৈ আৰু এটা কথা আহিছে যে মই যিখন প্ৰাথমিক বিদ্যালয় পঢ়িছিলোঁ সেই বিদ্যালয়খন 1870 চনত হৈছিল আৰু যি বছৰ অসম সাহিত্য সভা গঠন হৈছিল 1917 চনত একেলগে 12 জনমান ল'ৰা ছোৱালীয়ে সেই বিদ্যালয়খন বা বৃত্তি পাইছিল অৰ্থাৎ প্ৰতি বছৰে বৃত্তি পায় এতিয়া কি হৈছে মই ইমান খবৰ নাপাওঁ 1917 চনত ব্ৰিটিছ বিষয়াই মোৰ বিদ্যালয়খনত বৰকলা প্ৰাথমিক বিদ্যালয় আছিল গতিকে এখন বৰকলা আদৰ্শ প্ৰাথমিক আদৰ্শ শব্দটো লগাই দিলে হয়তো অসমত এলপি স্কুল ভাৰত স্বাধীন হোৱালৈকে আদৰ্শ প্ৰাথমিক বিদ্যালয় এখনেই আছিল সেইখনেই মোৰ গাঁৱত থকা আদৰ্শ বিদ্যালয়খন গতিকে মই এইকাৰণেই তোমালোকক কেইটামান কথা ক'ব খোজোঁ যে এই সময়খিনিত তোমালোকে জ্ঞান অৰ্জন কৰিব লাগে কুকুৰাজাৰলৈ গুচি যোৱা বড়োসকলৰ নৃত্য চোৱা বড়োসকলৰ জীৱন কলা চোৱা তেওঁলোকৰ খেৰাই নৃত্য চোৱা তেওঁলোকৰ চিপুনবাহীৰ মাত শুনা তাৰপৰা কুকুৰাজাৰৰ চাওতাল আদিবাসীসকলৰ জীৱনৰ লগত তোমালোক সংযুক্ত হোৱা তোমালোক নামি অহা কুকুৰাজাৰৰ পৰা তোমালোক নামি অহা বঙাইগাঁৱলৈ কোচ ৰাজবংশী জনগোষ্ঠীৰ এক আৱাসভূমি তেওঁলোকৰ সম্ভ্ৰান্ত জীৱন কলা সম্ভ্ৰান্ত সংস্কৃতিৰ লগত পৰিচয় দিবলৈ যত্ন কৰা এইবোৰ পৰীক্ষাত কেতিয়াবা লাগে আৰু নেলাগিলেও ব্যক্তিগত জীৱনত এইবোৰ আমি এতিয়া কাৰ্বিৰ লগত চাকৰি কৰিছোঁ ভাৱ লগত চাকৰি কৰিছোঁ বিভিন্ন জনগোষ্ঠীৰ কথা বতৰাবিলাক জানি ল'বলৈ চেষ্টা কৰিছোঁ গোৱালপাৰালৈ আহিলে গোৱালপাৰাখন গোৱালপাৰীয়া লোকগীতৰ কাৰণে বিখ্যাত সেই কথাটো আমি জানিবলৈ যত্ন কৰোঁ আৰু ধুবুৰীখনলৈ যদি আমি যাওঁ তাতে কোচ ৰাজবংশী আৰু গোৱালপৰীয়া গীতক চহকী কৰা আমাৰ প্ৰতিভা পাণ্ডে বাইদেউৰ হাতত কিদৰে আমাৰ সংস্কৃতিয়ে পৃথিৱী জয় কৰিছে কিদৰে পদ্মশ্ৰী উপাধি পাবলৈ সক্ষম হৈছে সেই কথাখিনি আমি জানি ল'ম বৰপেটালৈ যদি আহোঁ তেন্তে আমি কীৰ্তনঘৰৰ বিষয়ে জানিম কীৰ্তনঘৰত এইফালে কিমানখন টিং আছে ইফালে কিমানখন টিং আছে কীৰ্তনঘৰত মহিলাসকল কিয় সোমাব নোৱাৰে কীৰ্তনঘৰত কি কি ধৰণৰ নিয়ম নীতি পালন কৰা হয় এই কথাবিলাকৰ সৈতে আমি পৰিচয় হোৱাটো দৰকাৰ যে বৰপেটা কীৰ্তনঘৰ বুলি কোৱাৰ লগে লগে আমি যাতে এটা নোট লিখিব পাৰোঁ আমি এটা যাতে টোকা লিখিব পাৰোঁ সেই কামটো কিন্তু এইখিনি সময়তেই কৰাটো দৰকাৰ আমি যদি তাৰ পৰা নামি আহোঁ কামৰূপ পাম নলবাৰী পাম নলবাৰী আপোনালোকে জানে যে ভাৰত অসমৰ ভিতৰত আটাইতকৈ মানৱ সম্পদত চহকী ঠাইখনেই হৈছে নলবাৰী গতিকে নলবাৰী মানৱ সম্পদে কেনেকৈ অসমক প্ৰতিনিধিত্ব কৰি আছে যথেষ্ট IAS অফিচাৰ যথেষ্ট IPS অফিচাৰ যথেষ্ট ETS অফিচাৰ যথেষ্ট ACS অফিচাৰ অন্যান্য বিভাগৰ অফিচাৰ নলবাৰীৰ পৰা উৎপন্ন হৈছে কেনেকৈ হৈছে কিয় হৈছে এই কথাটো তোমালোকে শিকিবলৈ যত্ন কৰিব লাগে তাৰপিছত যদি আমি কামৰূপলৈ আহোঁ মাধৱ বৈদিক মন্দিৰ আছে হাজো আছে হিন্দু মুছলমানৰ সমন্বয় ক্ষেত্ৰ সেইখন সেই কথা বতৰাবিলাকে তাত কি সংস্কৃতি বহন কৰি আছে সেই কথাবিলাক আমি জানিবলৈ যত্ন কৰিব লাগিব আমি যদি মৰিগাঁৱলৈ আহোঁ কামৰূপৰ গুৱাহাটীখনৰ মস্কো তাত বিভিন্ন ঠাইৰ পৰা যোৱা মানুহ গোট খাই এখন মহানগৰী গঢ়ি তুলিছে সেই মহানগৰখনৰ কথা মই বাৰু ক'বলৈ নাযাওঁ তাৰপিছত যদি আমি আহোঁ তেন্তে মৰিগাঁওখন দেখা পাওঁ মৰিগাঁওখন তিৱাসকলৰ 22খন ৰাজ্য আছিল উল্লেখযোগ্য কথাটো হৈছে 1826 চনৰ 24 ফেব্ৰুৱাৰী তাৰিখে ইয়াণ্ডাবু সন্ধি অনুসৰি দুখন বিদেশী ৰাষ্ট্ৰৰ মাজত চুক্তি অনুসৰি অসম ইংৰাজৰ হাতলৈ গৈছিল আৰু তেতিয়াও অসমত দুখন ৰাজ্য স্বাধীনভাৱে জীয়াই আছিল দুখন ৰাজ্য কিন্তু স্বাধীনভাৱে জীয়াই আছিল আৰু সেই দুখনৰ নেতৃত্ব দিছিল তিৱাসকলে ডিমৰীয়া আৰু খলা ৰাজ্য 1835 চনত যেতিয়া অসমীয়া ভাষা বিতাড়িত হ'ল অসমৰ আপিচ আদালতৰ পৰা তেতিয়া খলা আৰু ডিমৰীয়া ৰজাই যেতিয়া বিৰোধিতা কৰিলে ইংৰাজে ক'লে এই দুটা কোন হয়
বলে দুটা অমুক হয় ধরি আন তেতিয়া কৰলি কৈছে তা 10 বছৰ ধৰি সমগ্র অসম ইয়ন্দমখন দিমতে বিনিছ ৰিলে গল কিন্তু অসমৰ দুখন ৰাজ্য তেতিয়া স্বাধীন হৈ থাকিল এই বৰ্ণাঢ্য জীৱন কাল শাসন কাল সাংস্কৃতিক জীৱন মান মূল্য শব্দ মূল্য চিত্ত মূল্য ৰূপ মূল্য আমাৰ ছাত্ৰ-ছাত্ৰী সকলে অধ্যয়ন কৰি আহৰণ কৰি বহুত যদি এবাৰ সময় লব পাৰে তেতিয়া লাগি গুটি আমিত্ব প্ৰদত্ত কি দিয়া তেতিয়া উজ্জ্বলিত কৰি ৰাখিব প্ৰজ্বলিত কৰি ৰাখিব উদ্দীপিত কৰি ৰাখিব নগাঁৱে হওক শ্ৰীমন্ত শংকৰ গুৰু জন্মস্থান বিভিন্ন সত্ত্ব নগাঁও আছে পাটেকিবাৰী সত্ত্ব য'ত শ্ৰীমন্ত শংকৰ গুৰু জন্ম হৈছিল কিন্তু আজিকালি আমি বৰদোৱা বুলি কওঁ পঢ়িছোঁ বৰদোৱা বুলি কিন্তু জন্ম হৈছে পাটেকিবাৰী আৰু যি পাটেকিবাৰীত শংকৰদেৱৰ জন্ম হৈছে সেই পাটেকিবাৰী চাৰিওফালে এতিয়া বেদখল চলিছে আৰু তাত সাংঘাতিক ধৰণৰ এটা বাতাৱৰণে ক্ৰিয়া কৰি আছে তাৰপিছত যদি আমি তেজপুৰলৈ আহোঁ বান ভগদত্ত উষা অনিৰুদ্ধ শ্ৰীকৃষ্ণ শিৱ হৰিহৰৰ যুদ্ধ এই সকলোবোৰ ভূপেন্দা বাবুপ্ৰসাদ বৰুৱা ফণী শৰ্মা ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালা বিষ্ণুপ্ৰসাদ ৰাভান এইসকলৰ সাংস্কৃতিক কেন্দ্ৰস্থল গতিকে এই ঠাইখন আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট আমি ছাত্ৰ-ছাত্ৰীসকলে জিলা ভিত্তিক যদি এটা টোকা লিখোঁ এই কথাবিলাক লিখি গ'লেও বহুত বহুত নম্বৰ আমি পোৱা যাব এ চি এছ পৰীক্ষা যদি কোনোবাই দিয়ে বা ইউ পি এছ চি পৰীক্ষা যদি কোনোবাই দিয়ে বা প্ৰতিযোগিতামূলক পৰীক্ষা যদি কোনোবাই দিয়ে ইভেন আমাৰ দাৰোগা চাকৰিৰ কাৰণেও এই ধৰণৰ কিছুমান শ্বৰ্ট নোট লিখিবলৈ আহে গতিকে আমি যদি উজনিলৈ আহোঁ উজনিখন চাহ বাগিচা মৰাণ মটক সোণোৱাল কছাৰী মেচ বিভিন্ন ধৰণৰ জনগোষ্ঠী বিহাৰী মুছলমান বঙালী শিখ এই সকলোখিনিয়ে উজনি অসমখন কভাৰ কৰি আছে কাৰ্বি অংলৈ যাওক আপুনি কাৰ্বিসকলৰ বৰ্ণাঢ্য সংস্কৃতিৰ সৈতে আপোনালোকে পৰিচয় হ'ব ছসত্তৰৰ চৈধ্য দিন গৈলা জিলাৰ নাম কাৰ্বি আংলং হৈলা এনে দিনত শ্যামচন সিঙৰ হৈলা আবিৰ্ভাৱ এই গানটো শুনিছে নে নাই জাতি খনিকৰ ৰূপে বিস্তাৰে প্ৰকাশ সমাংকান উৎসৱত গীত সমাংকান হয় ডেকা গাভৰুৱে মিলি ধৰিত্ৰী নচায় ৰং বং তেৰাং আৰু ৰংপিকত জনে আমাক বুকুত সাৱতি আপোন ৰহণ খানে ভাই দি শ্যাম সিঙৰ হে হাঁহি মুকাহিনী গীতিকাৰ ভূপেন্দ্ৰই আজি পালে চিনি বিপুল তোমাৰ নাম হওক মংগল কুমাৰ আপুনি হাফলঙলৈ যাওক সম্বোধন ফংলোচা ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ বীৰ সেনানী ডিমাছাসকলৰ পৰা আমি কোনেও নাজানো আজিৰ পৰা মই প্ৰায় দুমাহমানৰ আগত আৱিষ্কাৰ কৰিছোঁ কিবা কিবি পঢ়া শুনা কৰিবি জয়া থাউচেন আজাদ হিন্দ ফৌজত মণিপুৰলৈ খাদ্য সংকট হওঁতে জয়া থাউচেনে প্ৰায় 30-40 জন মানুহ লৈ পেলাই এগৰাকী অকল মহিলা কাৰ্বাইনটো লগত লৈ পেলাই খাদ্য সামগ্ৰী লৈ গৈ পেলাই ব্ৰিটিছ সেনাৰ লগত যুদ্ধ কৰি 4 জন ব্ৰিটিছ সেনাক তেওঁ হত্যা কৰিছিল তেওঁৰ নামটো আমি নাজানো কোনো গতিকে সেইখিনি কথা আমি জানিব লাগিব তাৰপিছত আমি বৰাক ভেলীৰ কথা জানিব লাগিব বৰাক ভেলীত কি ধৰণৰ কথা বতৰাই আমাক আলোকিত কৰিছে সেই কথা বতৰাবিলাক অসমখন বৰ বিচিত্ৰ বৰ্ণিল বৰ্ণাঢ্য আৰু ইয়াৰ ব্যাসাৰ্ধ অতি হৃদয় উদ্বেলকভাৱে আমাক চহকী কৰি ৰাখিছে আমাৰ শিক্ষকসকলে মই কেতিয়াবা কেতিয়াবা মই মহাবিদ্যালয়ত মই ক্লাছ ল'ব যাওঁ কোনোবা কোনোবা মাতে মোক ক্লাছ ল'বৰ কাৰণে মই ক্লাছ ল'বলৈ যাওঁতে মই যি ৰুমত পঢ়াওঁ তাতে অন্যান্য শিক্ষকসকলে অন্যান্য বিষয়ৰ শিক্ষকসকলেও আহি চকী পাৰি উঠি যায় আৰু তেওঁলোকে শিকে আৰু তেওঁলোকৰ সেই সৰলতাটো দেখি মোৰ ভাল লাগে মই এতিয়াও চিপাহীৰ পৰা শিকি থাকোঁ মই এক্সপিৰিয়েঞ্চৰ এজন অফিচাৰ কিন্তু মই চিপাহীৰ পৰা শিকোঁ শিকাত কেতিয়াও ভুল হ'ব নোৱাৰে শিকাত কেতিয়াও লাজ থাকিব নালাগে আৰু যদি শিকাত আমি লাজ কৰোঁ তেতিয়া আমি শিকিব নোৱাৰিম মই প্ৰত্যাহ্বানটো তোমালোকক কৈছোঁ যে তোমালোকৰ ওপৰত গধুৰ দায়িত্ব আছে তোমালোকে যি ফলাফল কৰিবা সেই ফলাফল আমাৰ সুশান্ত দত্তই কৈ যোৱাৰ দৰে আজিৰ পৰা 50 বছৰ পিছত বোলে মহাবিদ্যালয়খনৰ প্ৰথম অধ্যক্ষ কোন আছিল মহাবিদ্যালয়খনৰ ছাত্ৰ একতা সভাৰ প্ৰথম সাধাৰণ সম্পাদক বা সভাপতি কোন আছিল তেওঁলোকে কেনেকুৱা ধৰণৰ ৰিজাল্ট কৰিছিল এতিয়া প্ৰথমবাৰ যিটো ৰিজাল্ট হ'ব সেই ৰিজাল্টটোৱে পৰৱৰ্তী ৰিজাল্টে বাট খুলিব গতিকে তোমালোকে গভীৰভাৱে অধ্যয়ন কৰিবা পঢ়া শুনা কৰিবা আমাৰ সুশান্তই কৈ যোৱাৰ দৰে তোমালোকে বাতৰি কাকত আৰু আলোচনী পঢ়িবলৈও যত্ন কৰিবা এতিয়া মই সৰু কথা এটা কৈ দিওঁ আমি অসমত
ইনিকুটি 30 লাখ মানুহ আছে আমি অসমীয়া ভাষা কওঁ কওঁ আৰু লেখো মাত্ৰ 2 কোটি 35 লাখ মানুহ বাকিখিনি মানুহে অসমীয়া ভাষা নকওঁ আমাৰ পৃথিৱীত দুখন বঙালী ভাষাত কথা কোৱা দেশ আছে এখন বাংলাদেশ আৰু এখন সিয়না লিয়ন দক্ষিণ আফ্ৰিকাৰ দক্ষিণ আফ্ৰিকাৰ সিয়না লিয়নত বঙালী ভাষাটো দ্বিতীয় ভাষা হিচাপে চলে বাংলাদেশত প্ৰথম ভাষা হিচাপে চলে আপোনালোকে শুনি চকু কপালত উঠিব সমগ্র পৃথিৱীত 67 কোটি মানুহে বঙালী ভাষা কয় 67 কোটি মানুহ আৰু মূল ভাষাটো 2 কোটি 35 লাখ মানুহ আৰু এই যে 2 কোটি 35 লাখ মানুহে কয় অবিভাবী মুছলমান সকলেও অসমীয়া ভাষাটো সৰঞ্জত জোৰ জবস্তকৈ অসম সাহিত্য সভায়ে লিখাই দিছে তেতিয়াহে 2 কোটি 35 লাখ আৰু সমগ্র অসমত যিমানকেইখন বাতৰি কাকত আছে যিমানখিনি অসমীয়া আলোচনী আছে এই ইংৰাজী হিন্দী আলোচনী পেপাৰ আছে এই সকলোবোৰ মিলি অসমত 3 লাখ মান এটো অনুৰাধা শর্মা পূজাৰীয়ে এটা এখন সভাত দিয়া ভাষণত কৈছে যে মাত্ৰ 3 লাখ মান বাতৰি কাকত আলোচনী অসমত চলে আপোনালোকে জানে যে 80 লাখ মানুহ আছে ইজৰাইলত তাৰে 60 লাখ ইজৰাইলত বসবাস কৰে 20 লাখ মানুহ ইজৰাইলৰ বাহিৰত বসবাস কৰে ইজৰাইলৰ বাহিৰত বসবাস কৰা মানুহৰ 3% হিব্ৰু ভাষাটো কয় লগতে ইংৰাজীও কয় আৰু বাকিখিনি ইংৰাজী কয় আৰু ইয়াত থকা 60 লাখ মানুহৰ ভিতৰত 12% মানুহে অন্যান্য ভাষাৰ লগতে হিব্ৰু ভাষাটো কয় এই 60 লাখ ইহুদী মানুহৰ ভিতৰত নোবেল প্ৰাইজ পাইছে সাহিত্যত নোবেল প্ৰাইজ পাইছে বিজ্ঞানত নোবেল প্ৰাইজ পাইছে চিকিৎসাত নোবেল প্ৰাইজ পাইছে আৰু ভাৰতবৰ্ষৰ সামৰিক বাহিনীৰ বিভিন্ন বিষয়বস্তু ইজৰাইলৰ পৰা সংগ্ৰহ কৰিছে অস্ত্ৰকষ্ট সংগ্ৰহ কৰিছে অথচ ইজৰাইল এখন তেনেই সৰু দেশ গতিকে মানুহ কিমান ডাঙৰ মানুহে কিমান ডাঙৰ চাকৰি কৰিছে একেই কথাত মানুহ নিৰ্ভৰ নকৰে নিৰ্ভৰ কৰে মানুহৰ থিংকিং মানুহৰ চিন্তা চেতনা আৰু তেওঁ লাভ কৰা জ্ঞানৰ দ্বাৰা সমাজক কি দিব পাৰিছে এই কথা বতৰা বিলাকৰ দ্বাৰাহে আমাৰ সমাজ এখন নিৰ্মিত হৈ থাকে সমাজ এখন পৰিচালিত হৈ থাকে মনত ৰাখিবা তোমালোকে 60 বছৰ আৰু অন্যান্য 60 বছৰ ইয়াৰ পৰা 60 বছৰ তোমালোকে অসমক প্ৰতিনিধিত্ব কৰিবা অসমক প্ৰতিনিধিত্ব কৰাৰ লগে লগে তোমালোক কোনোবা কোনোবা সৰ্বভাৰতীয় পৰ্যায়লৈ যাবা তোমালোকৰ হাতত এই 60টা বছৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বছৰ তোমালোকে যি কৰিবা সেই তাতে আমাৰ ভেটিটো বুনিয়াদ শক্তিশালী হ'ব অথবা ভেটিটোৰ বুনিয়াদ জহি খহি নিশেষ হৈ যাব নদীয়ে পাৰ হেৰুৱাৰ দৰে দুৰন্ত মৃত্যুবাসন থকা এটা জাতিক কোনেও মাৰিব নালাগে দুৰন্ত মৃত্যুবাসন থকা এটা জাতিক কোনেও মাৰিব নালাগে সেই জাতিটো নিজেই নিজেই মৰিব তাৰ নদীয়ে যিদৰে পাৰ খহাই গৰাখহনীয়াই ঘূৰে ঘূৰে মাটি নদীত পেলাই দি দুপাৰৰ অস্তিত্ব বিপন্ন কৰি তোলে তেনেকৈ এটা জাতি নিশেষ উত্তৰ অসমৰ এখন মহাবিদ্যালয়ত ভাষণ দিবলৈ গৈছিলোঁ ভাষণ দিবলৈ যোৱাৰ আগতে আজি যেনেকৈ মোক অধ্যক্ষ মহোদয়ে তেওঁৰ মূলে নি চাহ একাপ খোৱালে দুগৰাকীমান শিক্ষক শিক্ষয়িত্ৰীৰ লগত পৰিচয় কৰাই দিলে তেনেকৈ আমাৰ বাইদেউৰ দৰে এগৰাকী মেখেলা চাদৰ পিন্ধা শিক্ষয়িত্ৰী আহি মোৰ লগত পৰিচয় হ'ল শেষত তাৰপিছত মোলৈ আগবঢ়াই দিলে যে এটা অটোগ্ৰাফ দিব লাগে মই তেওঁৰ নামটো সুধিলোঁ লিখিলোঁ আপুনি কি কৰে লেখাৰ পিছত তেওঁ ক'লে যে মই এইখন কলেজতে কাম কৰোঁ আপুনি কি কাম কৰে বোলে মই পঢ়াওঁ আপুনি কি পঢ়ায় মোক ক'বলৈ লাজেই লাগে মই লগে লগে ভাবিলোঁ মানুহগৰাকীৰ হয়তো পষ্টটো চেংচন হোৱা নাই হয়তো তেওঁ দৰমহা নাপায় সেইকাৰণে তেওঁ ক'বলৈ লাজ পাইছে মই নিজকে প্ৰস্তুত কৰি মোক ক্ষমা কৰিব আপোনাৰ পষ্টটো চেংচন নহয় নেকি আপুনি দৰমহা নাপায় নেকি নহয় নহয় মোৰ দৰমহা কোনো পষ্টটো চেংচন আছে মই 45,000 45,000 টকা দৰমহা পাওঁ এইটো আগত বহু আগৰ কথা কৈ আছোঁ আপুনি যে ক'লে যে মই ক'বলৈ লাজে পাওঁ বুলি ক'লে মই অসমীয়া ঠাইতে পাছ কৰিছোঁ এই যে মই অলপ আপোনাৰ কোনো দুৰন্ত মৃত্যুবাসনত থকা এটা জাতিক কোনে মাৰিব নালাগে এনে মূল কাৰণে সেই জাতিটোক তিলে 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 মৰিশালীৰ শীতল তোলালৈ লৈ গৈ এক ভূমিষ্ঠ কৰি দিয়াৰ পৰিৱেশ পৰিস্থিতি সৃষ্টি কৰি অসমীয়া জাতীয় জীৱনৰ সেই পদ্মনাথ গোহাঁই বৰুৱা আনন্দৰাম ঢেকিয়াল ফুকন লক্ষ্মীনাথ বেজবৰুৱা মহজুদ ইছলাম বৰা শৰৎ গোস্বামী অম্বিকাগিৰি ৰায় চৌধুৰী
এই সকলে ভূপেন হাজৰিকা পাৰ্বতী প্ৰসাদ বৰুৱা বিষ্ণু প্ৰসাদ গাভা এই সকলে গঢ়ি তোলা এই যে সমন্বয় আৰু সাংস্কৃতিক ভেটিৰ এখন সম্ভ্ৰান্ত সমাজ সেই সমাজখন লাহে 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 নাইকিয়া হৈ যাব আমি বহুত ভাগ্যৱান যে বব ডিলনে ভূপেন হাজৰিকাৰ সম্বন্ধে কৈছে যে ভূপেন হাজৰিকাই বব ডিলনে যেতিয়া নোবেল প্ৰাইজ পাইছিল যে ভূপেন হাজৰিকাই আমেৰিকাৰ পৰা গুচি যোৱাটো ভাৰতলৈ গুচি যোৱাটো তেওঁৰ বাবে জীৱনৰ আটাইতকৈ ডাঙৰ ভুল আছিল অৰ্থাৎ বব ডিলনে ভূপেন হাজৰিকাৰ গীত মাতবোৰ লৈ আদৰ্শ হিচাপে তেওঁ গীতি কবিতা ৰচনা কৰিছিল খুব সম্ভৱ বব ডিলনে চাগে নোবেল প্ৰাইজটো সেইকাৰণেই গ্ৰহণ নকৰিলে যে ভূপেন হাজৰিকাৰ সন্মানৰ কাৰণে আৰু বব ডিলনৰ যিটো ইণ্টাৰভিউ মই ইণ্টাৰভিউটো মই নিজে চাইছিলোঁ গতিকে আমি ইমান ভাগ্যবান যে পৃথিৱীৰ কোনো দেশত ভূপেন হাজৰিকাৰ দৰে গীতি সাহিত্য সৃষ্টিকাৰী অৰ্থবহ গীত ৰচনাকাৰী আৰু সুন্দৰকৈ গোৱা মানুহ পৃথিৱীত দ্বিতীয় এজন জন্মগ্ৰহণ কৰা নাই আৰু অসমতো হয়তো জন্মগ্ৰহণ নকৰিব গতিকে তেনে মানুহ লক্ষ্মীনাথ বেজবৰুৱা যাক আমি সাহিত্য সম্ৰাট বুলি কওঁ আমাৰ সমাজৰ আধুনিকতাৰ অধিনায়ক বুলি কওঁ সাহিত্য বৈষ্ণৱ পদ্মনাথ গোহাঁই বৰুৱাৰ পাৰ্বতী প্ৰসাদ বৰুৱাৰ গীত ফণী শৰ্মাৰ নাটক ইত্যাদি ইত্যাদি মোৰ জীৱনকালত ডক্টৰ ভূপেন হাজৰিকাৰ সৈতে বহুবাৰ লগ হৈছে তেওঁৰ বিষয়ত মই গ্ৰন্থ লিখিছোঁ আৰু সেই গ্ৰন্থৰ প্ৰতি অসম সাহিত্য সভাৰ অগ্ৰগতিৰ আইচিৰ বঁটা লাভ কৰিছোঁ কলাক্ষেত্ৰলৈ গৈছিলোঁ ভূপেন হাজৰিকাৰ লগত ভূপেন হাজৰিকাই কলাক্ষেত্ৰত যিটো মিউজিয়াম ভূপেন হাজৰিকাৰ নামত যিটো মিউজিয়াম কৰিছে সেই মিউজিয়ামটো তেওঁ নিজ হাতেৰে পিতা কাটিব লগত আছিল ৰত্ন ওজা সূৰ্য হাজৰিকা আৰু অন্যান্য কোনোবা কোনোবা আছিল আমি পিছে পিছে যোৱা আৰু হঠাৎ ভূপেন হাজৰিকাই ফিতাডাল কাটিবলৈ গৈ পেলাই ৰৈ গ'ল আৰু ৰৈ গৈ পেলাই ক'লে যে ৰত্ন মই এটা কথা ভাবিছোঁহে কাইলৈ পৰিলোঁ মই মৰিম আৰু মই যদি মৰোঁ তেতিয়াহ'লে মোৰ নামতো এটা শ্বহীদ বেদি হ'ব প্ৰতিমূৰ্তি হ'ব সেই প্ৰতিমূৰ্তিটো একেলগে আমাৰ চাৰিজন মানুহৰ লগত থাকিল চাৰিজন মানুহৰ যদি একেটা প্ৰতিমূৰ্তিকে থাকে কেনেকুৱা হয় জ্যোতিপ্ৰসাদ বিষ্ণুপ্ৰসাদ ৰাভা আৰু বলিন্দা আৰু মোৰ এই কামটো হ'লে মই বৰ ভাল পাম কিন্তু অসমত আজি ক'তো সেই কামটো হৈ উঠা নাই নকৰে ফিতা কাটি যেতিয়া বস্তুবোৰ চাই আছিল তেতিয়া ভূপেন্দাই বহিলে বহি পেলাই ভূপেন্দাই এটা কথা ক'লে যে মই মোৰ জীৱনকালতে এটা কালচাৰেল আৰ্কাইভ এই কলাক্ষেত্ৰত মই চাই যাব খোজোঁ কালচাৰেল আৰ্কাইভ য'ত মেক্সিকোৰ ল'ৰাটোৱে আহি ইয়াত গীটাৰ বজাব পাৰিব অৰুণাচলৰ ল'ৰাটোৱে আহি ইয়াত এটা গীত গাব পাৰিব বৰপেটাৰ পৰা অহা মহিলাগৰাকীয়ে ইয়াত দেওধনী নৃত্য কৰিব পাৰিব গোৱালপাৰাৰ পৰা অহা মহিলাগৰাকীয়ে ইয়াত এটা লোক গোৱালপৰীয়া গীত গাব পাৰিব ব্ৰিটেইনৰ পৰা অহা ল'ৰাটোৱে ইয়াৰ গোটেই সাংস্কৃতিক অভিধানটো চাই পেলাই সন্মোহিত হৈ পৰিব এনেকুৱা এটা কালচাৰেল আৰ্কাইভ মই মোৰ জীৱনকালতে বিচাৰোঁ সেই আৰ্কাইভ কাৰণ কেইবিধা হৈছে তাৰে মই দুটামান কাৰণ আপোনালোকক কওঁ বকুল বনৰ কবি আনন্দ চন্দ্ৰ বৰুৱা যেতিয়া মৰে যোৰহাটত এখন শোকসভা পাতিব পৰা নগ'ল যোৰহাটৰ শিক্ষিত সমাজে ক'লে যে আনন্দ চন্দ্ৰ বৰুৱা অসমতকৈ কলিকতাত বেছি থাকে আৰু বঙালী মানুহক বেছি ভাল পায় গতিকে শোকসভা নহ'ল ডিম্বেশ্বৰ নেওগ মৰোতে সাতজনেৰে অসম সাহিত্য সভাৰ কাৰ্যালয়ত শোকসভা আৰম্ভ হ'ল সোতৰজন মানুহৰ সৈতে শোকসভাখন শেষ হ'ল বিপ্লৱী শিল্পী বজ শৰ্মা মৃত্যুত চাৰিদিনলৈকে তেওঁৰ মৃতদেহটো পাণবজাৰৰ মহেন্দ্ৰমোহন চৌধুৰী হস্পিটেলত গেলি তেওঁৰ মৃতদেহটো গেলাৰ একমাত্ৰ উদ্দেশ্য আছিল যে তেওঁৰ যিখিনি চিকিৎসাৰ খৰচ পৰিয়ালৰ মানুহে চিকিৎসালয় কৰ্তৃপক্ষক দিব পৰা নোৱাৰিলে যাৰ কাৰণে তেওঁৰ মৃতদেহটো চাৰি বছৰলৈকে গেলিব লগা হ'ল চাৰিদিনলৈকে বন্ধুবৰ্গ পৰিয়ালে ধাৰ ঋণ কৰি মেলি যেতিয়া পইচাখিনি চিকিৎসালয় কৰ্তৃপক্ষক দিলে আৰু চিকিৎসালয় কৰ্তৃপক্ষই যেতিয়া পৰিয়ালক মৃতদেহটো চমজাই দিছিল তেতিয়া বজশৰ্মাৰ মৃতদেহটো দাঙিবৰ কাৰণে চতুৰ্থজন অসমীয়াৰ অভাৱ ঘটিছিল বিষ্ণুপ্ৰসাদ ৰাভা আমি সকলোৱে স্বনামধন্য বিষ্ণুপ্ৰসাদ ৰাভাক আমি গুণগান কৰোঁ
বাকু স্টেশনত চীনে আক্রমণ করার লগে লগে শিলঙত গ্রেপ্তার করে বেড়ামপুর জেলালে পঠিয়ে দিলে কারণ কি যে চীনে যদি কিবা কারণত অসমখন বা ভারতবর্ষ নতুন করে দখল করে অসমখন তেতিয়া বিষ্ণুপ্রসাদ রায়ে লেপটিস আছিল গতিকে তেওঁ ডিগিন গামোচা পিন্ধাব পাৰে সেই ভয়ত তেওঁ গ্রেপ্তার করে বেড়ামপুর পঠিয়ে দিলে আর 1969 সনের 20 জুন তারিখে যেটা বিষ্ণুপ্রসাদ রায় মরিল তেতিয়া অসম সাহিত্য সভার দরে একটা জাতীয় সংগঠনে বিষ্ণুপ্রসাদ রায়ের এখন শোকসভা পাতিব নোৱাৰিলে নলবাৰী হরি মন্দিরত বিষ্ণুপ্রসাদ রাভার শ্রাদ্ধ হয়েছে শ্রাদ্ধত মুঠ মানুষ উপস্থিত আছে 9 জন শ্রাদ্ধ পরিচালনা সমিতির সভাপতি উপসভাপতি সম্পাদক 2 জন বক্তা আর বাকি 4 জন শ্রোতা এয়া হচ্ছে জাতীয় জীবনের আমার 21টা কলঙ্কিত অধ্যায় সেই মানসিকতা পুহি রাখা মানুষ আমার সমাজত কেউ আছে আমার দত্তই কই কইছে যে ভালটো গ্রহণ করিলে বেয়াটো গ্রহণ করিলে পোহরত থাকিলে অন্ধারত থাকিলে আমাক কই কইছে আমি চিন্তা চাতুর্য যদি আমি জ্ঞানী হও তাহলে আমি সেই কামটো করব পারি কোনে কিমান সহায় করেছে সেই কথাটো আমি চিন্তা নকৰি মই কি কৰিছো সেই কথাটোৰ ওপৰত সদায় গুৰুত্ব দিব লাগিব গতিকে এইবোৰ আমাৰ জাতীয় জীৱনৰ একো একোটা কথা মই আৰু মোৰ বেছি দীঘলীয়া নকৰি কেতিয়াবা মই আকৌ আহিম আপোনালোকৰ মাজলৈ হয়তো ক্লাছ লবলৈ আহিম নহয় বুৰঞ্জীৰ বহু গুৰুত্বপূৰ্ণ কথা আছে যিবোৰ বুৰঞ্জীৰ গুৰুত্বপূৰ্ণ কথা অসম সাংঘাতিকভাৱে উপস্থিত তাৰ এটা সৰু উদাহৰণ মই আপোনালোকক দিম যে 1826 চনৰ 24 তাৰিখে আমাৰ ইয়াৰ সন্ধিত অসমখন ইংৰাজৰ হাতত গ'ল 1828 চনত বদনচন্দ্ৰ বৰফুকনজী মান আছিল তেওঁৰ পুতেক পিয়লী ফুকনে তেওঁৰ ককায়েক জন্মী ফুকন জীৱৰাম দুলিয়া বৰুৱা হৰনাথ দাৰুগা বৰুৱা এই সকলে ব্ৰিটিছৰ বিৰুদ্ধে সংগ্ৰাম কৰিছিল 1828 চনত পিয়লী ফুকনে কেঁচুৰ ৰসৰ এখনি চিঠি লিখি ডেকা শক্তিটোক একত্ৰিত কৰিবলৈ প্ৰশিক্ষণ দিছিল আৰু 1830 চনৰ মাৰ্চ মাহৰ 25 তাৰিখে পিয়লী ফুকনে জীৱৰাম দুলিয়া বৰুৱাৰ সৈতে রংপুরত থাকা ব্রিটিশের খাড়ঘরত জুই দি অগ্নিযুক্ত কারণে সঙ্গে জুই দি পেলায় খাড়ঘর ধ্বংস করেছে নিউভিল নামের ইংরাজ বিষয়া এজনে আহি পিয়লী ফুকন জীৱৰাম দুলিয়া বৰুৱা হৰনাথ দাৰুগা বৰুৱা জন্মী ফুকন এওঁলোকক গ্রেপ্তার করে কেঁচুরকে লেখা চিঠিবোৰ এই যে মই অলপ আগতে কলো 9 জন মানুষ উপস্থিত আছিল হরনাথ দারোগা বুড়ে নিজের নিঃচরিত্র চরিতার্থ করবর কারণে ইংরাজক দেখিলে আর সেই কুত্তে কত লুকাই আছে গেলেগী জবকা অঞ্চলত গেলেগী আর জবকা অঞ্চলের পর নিউভিলে এগাল বিষয়া লৈ আহি আর্মি লৈ আহি তেওঁলোকক গ্রেপ্তার করে জয়সাগর পুখুরীর পর তেওঁলোকৰ বিচার হল বিচারক কোন আছিল এজন মাত্র ইংরাজ বিষয়া নিউভিল বাকি আছিল মণিরাম দেওয়ান হরনাথ তামুলী ফুকন দয়ারাম বৰবৰুৱা এই অসমীয়া আমার 4 জন বিচারক আছে নিউভিলে সুধিছিল যেহেতু দেহদ্রোহর অপরাধ হয়নে মণিরাম দেয়ালে কৈছিল হয় ইয়ার দেহদ্রোহর শাস্তি কি হব লাগে বোলে ফটা মেখেলার সঙ্গে ইয়াক ফাঁসি দিব এই যে কেঁচুরখেরে লিখা চিঠিবুর হরনাথ দারোগা বুড়ে ব্রিটিশক দিছিল সেই সূত্রে হরনাথ দারোগা বুড়াক পলাই যাবলৈ ব্রিটিশে সুযোগ দিলে নিউভিলে সুযোগ দিলে লগতে জন্মী ফুকন খালি ঐতিহাসিক শিবসাগর পুখর উত্তর পূব কোণত 1830 চনের 26 জুলাই তারিখে পিয়লী ফুকনের জীৱৰাম দুলিয়া বুড়াক ফাঁসি দিলে ফাঁসি একটা রাজহুয়া স্থানতে এই কারণে দিলে যে ব্রিটিশের বিরুদ্ধে কোনো যাতে সংগ্রাম করবলে সাহস গুটাব সাইকোলজিক্যাল জ্ঞান মনোবিজ্ঞানের জ্ঞান ফাঁসি কাঠাত উঠার সময় পিয়লী ফুকনে যেটা সুদিছিল যে তোমার কিনা কব লগা আছে নাকি তেতিয়া পিয়লী ফুকনে মণিরামক কৈছিল যে তয়ো দুলিয়া ঘরের রজার পোয়ালি ময়ো দুয়ারা ঘরের রজার পোয়ালি দেশের কারণে মই অস্ত্র তুলি লৈছো ইয়ার বাবে মই মরিম হৃদয়ত কোনো ভয় নাই কিন্তু মোৰ দুখ লাগিছে আর ঘৃণা উপজিছে তোর কারণে যে তই মই দেশের কারণে লাগার কথাটো জানার পিছতো মোক ফেটা ফটা মাথাকে কৈছে ফাঁসি দিয়ার বুরঞ্জীর সাংঘাতিক ধরনের ঘটনা ঘটনা আছে এটা স্বাধীন সংগ্রামের কথা হয় না 1961 সনত ফুলগুড়ি ছিল মানে কৃষক বিদ্রোহ হেবা চাপুন্ড দমনক হত্যা করেছিল 1900
আমার জাতীয় জীবনৰ সাহিত্য বুৰঞ্জী জড়িত থকা মানুহ বুদ্ধিজীৱী সকলে আমাৰ জাতীয় জীৱনৰ স্বাধীনতা সংগ্ৰামৰ যি সকল আনসাং হিৰো ফ্ৰীডম মুভমেন্টৰ যি সকল হিৰো সেই সকলক তুলি ধৰিবলৈ কাৰণে বেঠল এই বিষয়টো মই কেতিয়াও আপোনালোকক কাহিনী কম ৰোমাঞ্চকৰ কাহিনী আৰু বুৰঞ্জী এনেকুৱা হ'ব অনেক ঘটনা আছে কি যি কি নহওক মই ইয়াৰ পিছতে আমাৰ এটা বিওপি আছে বৰ্ডাৰ আউটপোষ্ট Jadi perhatian jadi dekat brand mulogi, bisnisnya jadi dekat brand mulogi. Kumar Podipor jadi dekat brand mulogi, Nozulur jadi dekat brand mulogi, Robindo Nagar jadi dekat brand mulogi. Jikune bahwisso setanada jadi lembur kuriya se. Prasanda dhumuhai, pasno kori lemu, tumar paipoti kuwa, mor duar meli nirbhik bhave koru. তোমার ভক্তি খিনি দিয়া বজ্র বজ্র বক্ষ জারি করে তোমার কাম্যতি পুয়া মই কলু বজ্র তোমার দত্ত কণ্ঠ দিয়া এদিন আকাশে কোলে জনৈক গীতিকারে অকনি আকাশ দেখো মাগে তুমি বারু আজি কি অকম্পিত কণ্ঠরে মাগিছা করব কাকত্তা মই কলু তুমি এতো কইছিলা যিমানে বিলাই দিবা সিমানে মহান হবা তারে নাম হসা উদারতা হে হে আকাশ তুমি দিব যদি খুলিছাই সংকীর্ণতায় দিয়া অবদান রূপে তোমার পূর্ণ বিশালতা দিয়া যদি আজি দিয়া মহাকাশে দিলে মোক বিশাল দৃষ্টি ধুমুহাই দিলে মোক প্রচন্ড শক্তি বজ্রই দিলে মোক উদাত্ত কণ্ঠ আৰু দিলে সাহসৰ যুগ বজ্র কণ্ঠে ধুমুহার শক্তিরে গীতি গাই কপাম দিগন্ত দানবর সমাজত গান মানবরে গীত কলিজার সচা পুরসিদ্ধ মুমূর্ষু মানব জীবনর বিদ্যুৎ কিঞ্চিত যদি দিব পারো আকাশ ধুমুহার উপর্য তার বাবে হতবার পনিপাত করো এই গীতি কবিতাটো ম্যাট্রিকত নবম আর দশম মানর পাঠ্যক্রমত অন্তর্ভুক্ত হয়েছে ইয়ার অর্থঘন যেটো ব্যঞ্জনা চরিত্র সেইটো আমার যদি ছাত্র ছাত্রী সকলে বুঝে আয়ত্ত করে মই ভাবো আপোনালোকৰ কাৰণে জীৱনৰ কাৰণে ডাঙৰ সম্পদ আপোনালোকে অৰ্জন কৰিব উপনিষদত এষাৰ কথা সোধা হৈছে যে যদি কেতিয়াবা পৃথিৱীৰ পৰা পোহৰবোৰ হেৰাই যায় তেতিয়া পৃথিৱীত কোনে পোহৰ দিব তেতিয়া কোৱা হৈছে যে সূৰ্যই পোহৰ দিব পুনৰ সোধা হৈছে যে সূৰ্যও যদি কেতিয়াবা পৃথিৱীৰ পৰা হেৰাই যায় তেতিয়া পৃথিৱীত কোনে পোহৰ দিব তেতিয়া পুনৰ কোৱা হৈছে যে মেঘে পোহৰ দিব বৰষুণে পোহৰ দিব বিজুলীয়ে পোহৰ দিব ধেৰেকনিয়ে পোহৰ দিব মেঘ বিজুলী বৰষুণ ধেৰেকনিয়ে যদি কেতিয়াবা পৃথিৱীৰ পৰা হেৰাই যায় তেতিয়া পৃথিৱীত কোনে পোহৰ দিব তেতিয়া কোৱা হৈছে যে যোনে পোহৰ দিব যোনাকে পোহৰ দিব তৰাই পোহৰ দিব যোন যোনাক তৰাও যদি কেতিয়াবা পৃথিৱীৰ পৰা হেৰাই যায় তেতিয়া পৃথিৱীত কোনে পোহৰ দিব তেতিয়া অতি তাৎপৰ্যপূৰ্ণভাৱে এষাৰ কথা কোৱা হৈছে যে তেতিয়া পৃথিৱীত শব্দই পোহৰ দিব এই শব্দৰ শক্তি ইমান শক্তিশালী ই প্ৰচণ্ড জোৰেৰে মেচিন গানৰ বেৰেলৰ পৰা ওলোৱা বুলেটতকৈ ই মানুহৰ কলিজাত মানুহৰ মগজুত
আঘাত হানিব পাৰে সেইকাৰণে আজি জি মূল শব্দয়ে আপোনালোকক আলোকিত কৰিছে আপোনালোকক উদ্দীপিত কৰিছে আপোনালোকক জীৱন্ত কৰিছে সেই শব্দবিলাকৰ অর্থঘন চৰিত্ৰটোৰ বিস্তৃত আপোনালোকে লৈ যাও আৰু আপোনালোকৰ হাতৰ পাজি কেৰিয়া আঙুলিৰ ফাকৰে আপোনালোকৰ ঘৰৰ বাৰী কিছি দিয়ক তাৰ পৰাই যে অমৃত বৃক্ষ গজিয়া হওক আৰু সেই অমৃত বৃক্ষ জোপাৰ তলত বহি আমি যাতে আকৌ ৰেলৈ দিগে লেন পেল আইতাৰ ওপৰত কি কাম কথা আমি শুনিব পাৰোঁ এই কামটো মই ভাবো জীৱৰ শব্দ আদি ভাল শব্দ আপোনালোকৰ কাৰণে উৎসাহিত হ'ল সেই শব্দবোৰ লৈ যাওক আপোনালোকৰ ঘৰৰ ধুনীয়া ডাইনিং ৰুমটো ধনৰ পোহৰত পৰিব তাত শব্দৰ পোহৰ পৰক বাতৰি কাকত এখন নাথাকে থাকে এটা সাংঘাতিক ধনৰ একুৰিয়াম য'ত এটাক মাছ ঘূৰি ফুৰে তাত এখন আলোচনী নাথাকে থাকে এখন দামী চোফা সেই ধনৰ পোহৰৰ পৰা আঁতৰি আহি আপোনালোকে শব্দৰ পোহৰৰ সৈতে সম্বন্ধ হওক শব্দই আপোনালোকক চহকী কৰিব শব্দই আপোনালোকক জীৱন্ত কৰিব শব্দই নতুন দিগন্তৰ সুদূৰ প্ৰসাৰী যাত্ৰাৰ বৰ্ণিল আৰু স্বপ্নে চেতনাৰ বৰ্গৰ মাজলৈ আপোনালোকক লৈ যাব সদৌ শেষত এইখিনি কথাৰে সৈতে মই মোৰ ভাষাটোক পুনৰ প্ৰণাম জনাই এই কথাটো মই পুনৰ ক'ব খুজিছোঁ যে আমি যিখিনি কৰিলোঁ এই কথাটো যাতে যুগাত্মকভাৱে হয় বিয়োগাত্মকভাৱে যাতে নহয় সেইকাৰণে সখীহে কি কমে দুখৰে কথা অমৃত মথুতে বিষু পজিলে মিঠামুখ হলে পিতা মালতীৰে ছাতি খোপাতে বুজিলো তালু গলে পাহি সৰি সোণৰে পজাতে প্ৰকৃতি ৰাখিলো সিও গুচি গলে উৰি সাজতে ফুলিলে তগৰ ফুলে পাহি সন্ধিয়াৰে বাপাই কোনেওনে দেখোঁতে কোনেও নিচিনোতে সিও যে মৰহি যায় এই মৰহি যোৱা ব্যৱস্থাটোৰ পৰা সজীৱ হোৱা ব্যৱস্থাটোলৈ উত্তৰণ ঘটিব লাগিব আৰু সেই উত্তৰণ ঘটাৰ কামটো মোৰ ভাষাটোৱে কৰিব অসমীয়া ভাষা মোৰ চিৰচেনেহী কৌতিকলী আমাৰ প্ৰাণদায়িনী অচিতে সপোনে দেশে দেশান্তৰে হৃদয়তাৰ প্ৰদধ্বনি শুনো প্ৰদধ্বনি ভাষাৰ বাবেই মই জীয়াই থাকিম ভাষাতেই বুকুত বান্ধি মৰণ গুচিম মোৰ ভাষা মোৰ আশা গৌৰৱ অস্মিতা সংগ্ৰামী জীৱনৰ সজাগতা এই সংগ্ৰামী জীৱন সজাগতা কৰিব মোৰ এই বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে ক্ৰিয়াৰ মাজেদি পঢ়া শুনাৰ মাজেদি সংগীতৰ মাজেদি নৃত্যৰ মাজেদি বিহু নৃত্য দেখিলোঁ হৃদয় কৰি গ'ল সেই যে নৃত্যটো শুনিলোঁ যিটো নৃত্যৰ গীতত মোৰ ছোৱালীজনী নাচিছিল খুব ভাল লাগিল সংস্কৃতি সদায় দুষ্কৃতিক খেলি পঠিয়ায় দুষ্কৃতি আঁতৰি যায় সংস্কৃতি চহকী হয় বিজ্ঞান চহকী হয় এই বিজ্ঞানৰ যাত্ৰাৰে সৈতে মই মোৰ সমূহ ছাত্ৰ ছাত্ৰী পুনৰ অভিনন্দন জনাইছোঁ এই মহাবিদ্যালয়ৰ অধ্যক্ষ শিক্ষক শিক্ষয়িত্ৰীসকল যাৰ অনুগ্ৰহত মই দুআষাৰ আপোনালোকক ক'বলৈ পাৰিছোঁ সেইকাৰণে মই নিজকে ধন্য মানিছোঁ আৰু আপোনালোকে যি সঞ্চয় কৰে সেই সঞ্চয়বোৰ বিলাই দিব আজি মই যিখিনি কথা লাগো এইখিনি কথা যদি মোৰ ভিতৰতে থাকে দহজন মানুহ উপকৃত নহ'ব এই কামটো আপোনালোকে কৰিব বাকী সমস্যা থাকিব সমস্যাৰ সৈতে আমি যুঁজিম সমস্যা কেতিয়াও কোনো মানুহক স্থবিৰ কৰিব নোৱাৰে দৰিদ্ৰতা কেতিয়াও জীৱনৰ বাধা হ'ব নোৱাৰে যদি কেতিয়াবা মোৰ দেউতাৰ আত্মকথা কিতাপখন আপোনালোকে পঢ়ে তেতিয়াহ'লে দেখিব যে মই কি পৰ্যায়ৰ পৰা কি পৰ্যায় পাইছোঁ মোৰ জীৱনকালৰ দৰিদ্ৰতাৰ জীৱন গঢ়া দুখৰ কাহিনী কি আছে কিতাপখনৰ পাতে পাতে বৰ্ণনা আছে আৰু অকণো লোকদাক নকৰাকৈ অকণো লাজ নকৰাকৈ মই কিতাপখন লিখিছোঁ সেইকাৰণে মই ছাত্ৰ ছাত্ৰীসকলক ক'ব খুজিছোঁ কেতিয়াও দৰিদ্ৰতাক জীৱনৰ হেঙাৰ বুলি নাভাবিবা সদায় যোগাত্মক দৃষ্টিভংগী আগবঢ়া চৰৈৱতী চৰৈৱতী নমস্কাৰ